Hello everyone, very good evening to all of you. So আজি আমি ডিসকাশন কৰিম APSC Prelims Advait IAS Academy আমি যেটো mock test কৰি আছো আজি আমি part 2 ডিসকাশন কৰিম। So কালি আমি part 1 ডিসকাশন কৰিছিলো। বহুত ইম্পৰ্টেন্ট কোৱেশ্চন একচুয়ালি ইম্পৰ্টেন্ট টপিকস বোৰ ওপৰত যিবোৰ আমি কোৱেশ্চন বনাইছো সেইবোৰ আমি ডিসকাশন কৰি আছো। সো ডেফিনেটলি এই কোৱেশ্চন খিনি আপোনালোকে যেটা কৰিব সো ইম্পৰ্টেন্ট টপিক বোৰ আপোনালোকে পাই যাব আৰু ইট উইল ডেফিনেটলি হেল্প ইউ ইন ইউৰ আপকামিং প্ৰিলিমছ এক্সাম ওকে। আৰু মই এটা কথা ইয়াতে কম যে যিসকলে লাইভ চোৱা ৰেকৰ্ডিং চাব তেওঁলোকে 1.5x কৰিও আপোনালোকে চাব পাৰিব যাতে সোনকালে আপোনালোকৰ ভিডিঅ'টো কমপ্লিট হয়। আৰু যিখিনি কুৱেশ্যন লৈ আহিছোঁ আই থিংক বা আমি আমাৰ টিমটোৱে ভাবিছোঁ যে বহুত এটা কোৱালিটি কণ্টেণ্ট আমি লৈ আহিছোঁ। ডেফিনেটলি একেটা কুৱেশ্যনটো নাহে বাট এই টপিকবোৰ যদি আপোনালোকে প্ৰিপেয়াৰ কৰে ডেফিনেটলি এইটোৱে আপোনালোকক পৰীক্ষাত হেল্প কৰিব ওকে। চ' আমাৰ মাজত বঞ্জিত ছাৰ আছে, সংগীতা মেম আছে। সংগীতা মেমে কৰিব এতিয়া প্ৰথমতে ক্লাছখিনি, তাৰপিছত বঞ্জিত ছাৰে কৰিব, দেন আই উইল ডিছকাছ ওকে। আৰু এনেকৈ আমি এডভাইট আইএছত যিমানকেইটা আমাৰ টেষ্ট হৈছে মক টেষ্ট হৈছে গোটেইকেইটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আপ টু প্ৰিলিমছলৈকে ওকে। ইনক্লুডিং আমি চি ছেটৰ দুটা তিনিটা আমি মক টেষ্ট লৈ আহিম আপোনালোকে যাতে এটা এজ পায় পৰীক্ষাটোত ওকে। চ' থেংক ইউ এভৰিৱান, ডু জইন দি ক্লাছ। চ' with this I hand over the mic to Sangeeta ma'am and she will continue the class okay. Thank you. Thank you, sir. Okay, hello everyone. Good evening. So I hope our আগৰ যেটো যোৱাকালিৰ ক্লাছ আছিলে আপোনালোকে চাইছে, যদি চোৱা নাই ইয়াৰে পাৰ্ট 1 টো আপোনালোকে চাই ল'ব বিকজ আমি অলৰেডি বহুতখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰিছোঁ। তাতে বহুতখিনি ইম্পৰ্টেণ্ট টপিকছ কভাৰ কৰা হৈছে। আপোনালোকৰ এক্সাম পাৰ্চপেক্টিভৰ পৰা খুব ইম্পৰ্টেণ্ট আমাৰ ছাৰে যেনেকৈ ক'লে। চ' যোনে যোনে লাইভ চাই আছে আপোনালোকে আমি যেতিয়া কুৱেশ্যনটো ডিছকাছ কৰিম অকণমান পজ কৰি লৈ কুৱেশ্যনটো পঢ়িব বা নিজে আনচাৰখিনি কমেণ্ট কৰিব ট্ৰাই কৰিব। দিছ উইল ডেফিনেটলি হেল্প ইউ। এণ্ড কিবা যদি ডাউট থাকে কুৱেৰি থাকে আমাক কমেণ্ট ছেকশ্যনত জনাব অ'কে। চ' ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট যিটো কুৱেশ্যন ইয়াতে এইকেইটা কুৱেশ্যন পলিটি ৰিলেটেড কুৱেশ্যন কিছুমান আছে, ইম্পৰ্টেণ্ট হয়, নিউজত থকা বস্তু হয় অ'কে। আমি জনাটো খুব নেচেচাৰী। প্ৰথম ইয়াতে যোনটো কুৱেশ্যন আছে ইয়াতে আমাৰ কৈছে উইথ ৰেফাৰেঞ্চ টু দ্য ডিলিমিটেশ্যন অফ কনষ্টিটুৱেঞ্চিজ ইন ইণ্ডিয়া কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্টছ। আৰু এই ষ্টেটমেণ্টকেইটা যে দিয়া আছে কোনকেইটা কাৰেক্ট সুধিছে। গতিকে ডিলিমিটেশ্যন আমাৰ নিউজত আছিলে ৰাইট, লাষ্ট 2 years আমি দেখা পাই আছোঁ। আৰু এই কুৱেশ্যনটো এই টাৰ্মটো আমাৰ কাৰণে খুব ইম্পৰ্টেণ্ট হয়, এক্সাম পাৰ্চপেক্টিভৰ পৰা ইম্পৰ্টেণ্ট হয় আৰু এনেও আমি জানিব লাগে অ'কে। আমাৰ এতিয়া যে আমি ইলেকশ্যনো দেখা পাই আছোঁ ৰাইট, আমাৰ যিখিনি চলি আছে। দেন আমাৰ স্পেচিয়েল ৰিভিজন, স্পেচিয়েল ইণ্টেনচিভ ৰিভিজন আমি নিউজত আমি আহি আছে। চ' উই কেন এক্সপেক্ট কুৱেশ্যনছ ফ্ৰম দিছ টপিকছ ৰাইট। এইটো যোনটো কুৱেশ্যন এবাৰ আপোনালোকে পঢ়ক আৰু আনচাৰটো কি হয় কৰিব ট্ৰাই কৰক। অসমীয়াত লিখাখিনি মই অলপ দেখাই দিছোঁ পজ কৰি পেলাই। আপোনালোকে অসমীয়া যিকেইজন মিডিয়ামৰ ষ্টুডেণ্ট আছে আপোনালোকৰ সুবিধা হ'ব, অকণমান পজ কৰি লৈ ষ্টেটমেণ্টকেইটা পঢ়ক আৰু আনচাৰটো নিজে কৰিব ট্ৰাই কৰক। চ' আমি আই থিংক সকলোৱে যিহেতু আমি এতিয়া এক্সাম দিব গৈ আছোঁ, আপোনালোকে যিহেতু এক্সাম দিব গৈ আছে, চ' ডিলিমিটেশ্যন কি হয় ডেফিনেটলি পঢ়িছেই। মেইনলি আমাৰ যদি আমি চাওঁ আমাৰ যিবোৰ চিট আছে লোকসভা আমি যিটো বা লেজিছলেটিভ এছেম্বলি ঠিক আছে, চিটবিলাক যি আছে বা টেৰিটৰিয়েল যিখিনি কনষ্টিটুৱেঞ্চি আছে তাৰে আমি যিটো কি কৰোঁ, আমি ডিলিমিটেশ্যন বুলি ক'লে আমি এইটো বুজোঁ যে আমি সেই যোনটো number of seats and boundary সেইটো আমি কি কৰোঁ ফিক্স কৰোঁ ৰাইট। দ্য প্ৰচেছ অফ ফিক্সিং দ্য নাম্বাৰ অফ seats and boundaries of the territorial constituencies in Lok Sabha and state legislative assembly right. Mainly population এতিয়া যেনেকৈ পপুলেশ্যন বাঢ়ি গৈ থাকিলে মানুহৰ পপুলেশ্যন বাঢ়ি গৈ থাকিলে এটা কনষ্টিটুৱেঞ্চি কি হয় এৰিয়াটো বাঢ়ি মানে আল্টিমেটলি কি হয় এটা কনষ্টিটুৱেঞ্চি কেনেকৈ ডিটাৰমিন কৰে যে এজন মেম্বাৰ অফ লেজিছলেটিভ এছেম্বলি আণ্ডাৰ কোনটো কনষ্টিটুৱেঞ্চি তেওঁ হয়। চ' ডেফিনেটলি মানুহৰ উইথ টাইম আমাৰ কি হয় পপুলেশ্যন বাঢ়ি গৈ থাকে। চ' পপুলেশ্যন চেঞ্জৰ লগতে বহুত আমাৰ ছ'চিঅ' ইকনমিক চেঞ্জেছ আহে। চ' সেই ছ'চিঅ' ইকনমিক চেঞ্জেছখিনি হেণ্ডেল কৰিবৰ কাৰণে আমাৰ ডিলিমিটেশ্যন কৰাটো নেচেচাৰী ৰাইট। চ' সেইকাৰণে গভৰ্ণমেণ্টে ডিলিমিটেশ্যনৰ যিটো প্ৰচেছ সেইটো আমাৰ মেইনলি ইট ইজ হোৱাট প্ৰচেছ অফ ফিক্সিং দ্য চিটছ এণ্ড টেৰিটৰিজ অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলিজ ৰাইট অ'কে। ইয়াতে ষ্টেটমেণ্ট প্ৰথমটো কৈছে যে ফাৰ্ষ্ট ডিলিমিটেশ্যন এক্সাৰচাইজ ইন ইণ্ডিয়া ৱাজ কণ্ডাক্টেড ডিউৰিং 1950-51 উইথ দি এছিষ্টেণ্ট অফ
assistance of election commission সহযোগত প্ৰথম আমাৰ delimitation exercise 1951 ত কৰিছে বুলি কৈছে তাৰ পিছত কৈছে যে যোনখন আমাৰ delimitation commission act হেখন প্ৰথমবাৰৰ বাবে 1952 ত enact কৰা হৈছিলে then third statementত কৈছে যে delimitation যিবোৰ commission হেবোৰ প্ৰত্যেক censusৰ পিছত হৈ আহিছে বুলি কৈছে every census after every census মানে ইন্ডিপেন্ডেন্সৰ পিছত প্ৰত্যেক censusৰ পিছতে delimitation commissions গঠন হৈ আছে বুলি কৈছে আৰু লাষ্টত কৈছে যে no delimitation exercise was undertaken after 1981 and 1991 censuses মানে 1981 আৰু 91 ৰ যেটো census হৈছিলে তাৰ পিছত কিন্তু delimitation exercise হোৱা নাছিলে বুলি কৈছে ইয়াতে এটা কোন কেটা statement correct সুদিছে জুনে জুনে চাই আছে আনসাৰটো কব ট্ৰাই কৰক I hope আপোনালোকে অলৰেডি গেছ কৰিছে So, আমি delimitation basically আমাৰ কেতিয়া হৈছিলে 1950 anyone কোনবা কব পাৰিব চাৰিবাৰ হৈছে এতিয়ালৈকে 1952 1963 then 1972 আৰু 2002 হয়নে I hope এখিনি আপোনালোকে পঢ়িছে anyone 1970 it should be 3 so আমি এতিয়া এটো ইম্পৰ্টেন্ট হয় যে delimitation এতিয়ালৈকে আমি চাৰিবাৰ দেখা পাইছো ওকে delimitation commission চাৰিবাৰ গঠন হৈছে ওকে this is important and I hope আপোনালোকে এই বস্তুখিনি নজৰ ৰাখিছে আৰু delimitation commission এখনৰ কোন চেয়াৰম্যান থাকে কোন কেজন মেম্বাৰ হয় হেইটো জানাটো নেসেসাৰী আপোনালোকে যদি পঢ়া নাই ইন ডিটেইলস হেবোৰ চাব বিকজ আমি কোৱেশ্চনত হেবোৰ এক্সপেক্ট কৰিব পাৰো APSC ৰাইট এতিয়া ইয়াৰে আনসাৰটো কি হ'ব anyone জুনে চাই আছে প্লিজ কাইন্ডলি কব ট্ৰাই কৰক So মই যেনেকে অলৰেডি কলো ইয়াতে গুটেগিটা স্টেটমেন্ট একচুয়ালি কারেক্ট হয় বাট এটা স্টেটমেন্টে ইনকারেক্ট হেতু হৈছে যে স্টেটমেন্ট নাম্বার 3 ইয়াতে কৈছে যে ইন্ডিপেন্ডেন্সৰ পিছত যিমানটা সেন্সাস হৈছে প্ৰত্যেকটো সেন্সাসৰ পিছতে delimitation commission গঠন হৈছে বুলি কৈছে বাট হেতু কারেক্ট নহয় বিকজ আমি অলৰেডি দেখা পালো যে এতিয়ালৈকে আমি কিমান দেখা পাইছো আফটাৰ ইন্ডিপেন্ডেন্স চাৰিবাৰে আমি delimitation commission গঠন হোৱা দেখা পাইছো ৰাইট ইয়েস ঠিক আছে সো আনসাৰ ইজ 1 2 and 4 yes correct already amar answer question then next amar jitu question hetu hoise question number 6 etu 60 question number 2 hoise je question to hoise je how many of the following pairs are correctly matched mane ei sarita article ase ei sarita article jitu provision ase he provisionor logot keita match hoy ase correctly hudise article sarita এটা হৈছে 178 of the Indian Constitution ঠিক আছে article 179 article 181 আৰু article 186 প্ৰথমটোত কৈছে article 178 of the Indian Constitution স্পিকাৰ আৰু ডেপুটি স্পিকাৰ আমি যে legislative assembly যত আমাৰ স্পিকাৰ আৰু ডেপুটি স্পিকাৰ এপইন্ট হয় হে কথাটো 178 ত আছে বুলি কৈছে সেকেন্ডত আছে যে 179 is regarding vacation, resignation and removal of speaker and deputy speaker. Jodi speaker post to vacate hoy, te kunba speaker ba deputy speaker jodi resign kore, ba kabak jodi remove kora hoy speaker ba deputy speaker, he provision to article 179 ot ase boli koise. Then koise 181 ot koise speaker or deputy speaker shall not preside during consideration of resolution for their removal. Mane kuntu homayat speaker aru deputy speaker e reside nokore boli koise. Jot teolok kuntu homayat nathake he kotha tu article 181 ot ase boli koise aru salary or allowances or bikhoye 186 ot ase boli koise. So a saritar bhitor yat koise how many of the pairs are correctly matched, keta pair correctly match hoy ase hetu hudise. Okay, so answer to kobo try korok ei article khini ami janatu necessary etia speaker jehetu ebar news ot asile amar right amar speaker last ami 2 years ot dekha paisu je speaker bahute news ot ase amar okay so speaker important hoi jay right
ইলেকশ্যন কমিশ্যন আমাৰ নিউজত আছিলে ইলেকশ্যন কমিশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট চ' যিখিনি আমাৰ পলিটিৰ যিখিনি ষ্টেটিক টপিক ইণ্ডিয়ান পলিটিৰ যিখিনি ষ্টেটিক টপিক যোনবোৰ কাৰেণ্টত বহুত নিউজত আছে সেইবোৰ আমি বাৰে বাৰে ৰিভাইজ কৰাটো নেচেচাৰী বিকজ কুৱেশ্যনছ কেন বি আস্কড ফ্ৰম দেট টপিকছ অ'কে কি হ'ব ইয়াৰ আনচাৰটো এনিৱান চ' ইয়াতে এইটো অলপ ইজিয়ে হয় ইয়াতে ডি কাৰেক্ট অল ফ'ৰ গোটেই চাৰিটাই কাৰেক্টলি মেটচ হৈ আছে চ' আমি এই প্ৰভিজনকেইটা যিহেতু স্পীকাৰ ইজ ইন নিউজ চ' আমি এতিয়া এটলিষ্ট স্পীকাৰৰ কথা আমাৰ কনষ্টিটিউশ্যনত ইণ্ডিয়ান কনষ্টিটিউশ্যনত কোনকেইটা আৰ্টিকেলত স্পীকাৰৰ কথা আছে কিহৰ তেওঁলোকৰ ইন ডেপথ কি পজিশ্যন আছে ৰাইট যে এজন স্পীকাৰ থাকিব লাগিব স্পীকাৰ এপইণ্টমেণ্ট কি হয় তেওঁক কেনেকৈ ৰিমুভ কৰিব পাৰি ঠিক আছে কি ক্ৰাইটেৰিয়া লাগে ৰিমুভেল অফ স্পীকাৰৰ কাৰণে ৰাইট চ' সেই বস্তুখিনি আৰু তেওঁৰ পাৱাৰ্ছ কি আমাৰ সংবিধানত কোনকেইটা আৰ্টিকেলত তেওঁলোক কথা আছে সেইখিনি আমি চোৱাটো খুব নেচেচাৰী যদি আপোনালোকে চোৱা নাই এতিয়ালৈকে এবাৰ এক্সামৰ আগত এইটো ৰিভাইজ কৰি ল'ব দেন আমাৰ কুৱেশ্যন নম্বৰ 61 ইয়াত কৈছে যে দ্য recently defeated Constitution 131st Amendment Bill was primarily introduced to achieve which of the following objectives. So, A2 I think बहुत easy হয় because newsot asile ami dekhai paisilu khub eta hanghatik eta environment hoisile right amar parliamentot 131st constitutional amendment jitu bill hetu anisile kintu he bill tue বাস মানে কি ডিফিট হৈ গ'ল বিলখন পাছ নহ'লে ৰাইট অপজিশ্যনৰ পৰা সেই ছাপৰ্টটো নাপালে আৰু কিয় আছিলে আই থিংক সকলোৱে কাৰেণ্ট এফেয়াৰ্ছ পঢ়ি আছে বা নিউজ চাই আছে কিহৰ কথা আছিলে ইট ইজ ভেৰি ইজি আই থিংক প্ৰথমত কৈছে এক্সটেণ্ডিং ৰিজাৰ্ভেশ্যন ফৰ ইকনমিকেলি উইকাৰ ছেকশ্যন দেন নেক্সট কৈছে ইনক্ৰিজিং দ্য ৰিপ্ৰেজেণ্টেশ্যন অফ ষ্টেটছ ইন পাৰ্লিয়ামেণ্ট থ্ৰু এ ফ্ৰেছ চিট এল'কেশ্যন দেন এডভান্সিং দি ইমপ্লিমেণ্টেশ্যন অফ উইমেন ৰিজাৰ্ভেশ্যন আৰু ইন্ট্ৰডিউচিং সাইমালটেনিয়াছ ইলেকশ্যনছ of parliament and state legislature মানে introducing simultaneous election of parliament and state legislature eto ami one nation one election er kotha kau right je eta ekhon mane ekelage amar jitu elections jate conduct hoy parliament to state legislature to eketa samoyte jate gothon hoy ei kotha tu ase right so ki hoy I think this is very easy So, ইয়াৰে কি হ'ব আনসাৰটো বেসিক্যালি আমাৰ যোনটো অপশন সি হেতু কাৰণে মানে আমাৰ যেটো উইমেন ৰিজাৰ্ভেশ্যনৰ কথা কওঁ এই পাৰ্লিয়ামেন্টত হে যেটো 33% অফ উইমেন ৰিজাৰ্ভেশ্যনৰ ইমপ্লিমেন্টেশনৰ কাৰণে এই বিলখন বেসিক্যালি আমাৰ প্ৰেজেন্ট গৱৰ্ণমেন্টে পাৰ্লিয়ামেন্টত উত্থাপন কৰিছিলে বিকজ আমি এতিয়া এই কথাটো আজি কিমান বছৰৰ পৰা চলিয়ে আছে ৰাইট যে আমাৰ উইমেনৰ পাৰ্টিচিপেশ্যন পাৰ্লিয়ামেন্টত বহাব লাগে 33% কৰিব লাগে 1/3 অফ দ্য সিটস উইমেনক প্ৰভাইড কৰিব লাগে সো হেতু কাৰণে এখন বিল এক্সট্ৰাকে আনা গৈছিল ৰাইট কিন্তু 106 যেটো এমেন্ডমেন্ট এক্টৰ হে আন্ডাৰত ওকে সো অপশন সি দেন নেক্সট কোৱেশ্চন আছে which of the following provision empowers the election commission of India to undertake a special intensive revision of electoral rolls eta ami dekha pai aso newsot amar ki choli ase amar special revision hoy asile right ami special revision dekha paisilu hoy na aru amar logote Indiar kebakhonu states aru union territories ot amar special intensive revision eta asile SR special revision aru eta hoisile SIR hoise special intensive revision difference to jana to khub necessary je special revision ot ki hoy special intensive revision ot ki hoy so ইয়াতে হে স্পেশাল ইন্টেনসিভ ৰিভিজন যে হয় ইলেক্টৰেল ৰোল বিলাকৰ কোনটো আৰ্টিকেলত আছে হুদিছে চাৰিটা অপচন দিয়া আছে আৰু কোনটো আৰ্টিকেল অফ হুইচ আৰ্টিকেল অফ দি ইণ্ডিয়ান কনষ্টিটিউশ্যন লগতে কোনটো সেকশন ৰিপ্ৰেজেন্টেশন অফ পিপল এক্ট আমাৰ যেহেতু কি আছে ৰিপ্ৰেজেন্টেশন অফ পিপল এক্ট 1950 আৰু ৰিপ্ৰেজেন্টেশন অফ পিপল এক্ট 1951 এই দুইখন এক্টৰ কোনটো সেকশন আৰু সংবিধানৰ কোনটো আৰ্টিকেলত এই স্পেশাল ইন্টেনসিভ ৰিভিজনৰ কথা আছে বা প্ৰভিজন আছে হেতু হুদিছে আমাৰ আনসাৰটো কি হ'ব প্ৰথম কথাটো যে আমি স্পেশাল ৰিভিজন আৰু স্পেশাল ইন্টেনসিভ ৰিভিজনৰ ডিফাৰেন্সটো জানাটো খুব নেসেসাৰী ৰাইট কি হয় So basic আমি যদি চাও স্পেশাল ইন্টেনসিভ বুলি কলে কি বুঝো এটা ইন ডেপথ হয় মানে ফ্ৰেশ এনুমেৰেশন ফৰ্ম
ওলাই ঠিক আছে প্ৰত্যেক ঘৰৰ এজন ঘৰৰ যেজন ইন্ডিভিজুৱেল থাকিব প্ৰত্যেকজনৰ নামত এখন এনুমাৰেশ্যন ফৰ্ম থাকিব গোটেই ডিটেইলছ ফিল আপ কৰিব লাগিব ৰাইট সেইখিনি বস্তু অফিচিয়েলছে ভেৰিফাই কৰিব গ্ৰাউণ্ড লেভেল ভেৰিফিকেশ্যন হ'ব ৰাইট মানে ইন ডেপথ একদম ফ্ৰেছলি যেতিয়া আমি এনুমাৰেশ্যন কৰোঁ পপুলেশ্যনৰ যিটো এনুমাৰেশ্যন ঘৰত প্ৰত্যেকজন মানে ঘৰৰ যোন ইণ্ডিভিজুৱেল থাকিব গোটেইকেইজনৰে নতুনকৈ এখন ফৰ্ম আহিব আৰু তাতে নতুন এড হৈছে কোনোবাই ছাপ'জ এখন ঘৰৰ এজন ল'ৰা বা এগৰাকী ছোৱালী ছাপ'জ ভোটিং এজ আহিছে তেওঁ নতুনকৈ নাম আহিব ঠিক আছে চিটিজেনশ্বিপৰ কাৰণে তেওঁৰ কাৰণে এখন নতুন ফৰ্ম হ'ব কোনোবা যদি ডেথ হৈ গৈছে সেই ডেথ হৈ গ'লে সেই মানুহজনৰ নামটো যে আঁতৰাব লাগিব তো তেনেকৈ মানে ফৰ্ম 8 ফৰ্ম 6 বহুতকেইখন আছে যদি আপোনালোকে পঢ়া নাই এবাৰ চাই ল'ব বিকজ যিহেতু অসমত এতিয়ালৈকেতো স্পেচিয়েল ইণ্টেনচিভ ৰিভিজন হোৱা নাই কিন্তু আমাৰ ইলেকশ্যনৰ আগত কি হৈছিলে স্পেচিয়েল ৰিভিজন হৈছিলে চ' আমি সেই তাৰে আণ্ডাৰত যিখিনি ফৰ্ম 6 ফৰ্ম 7 ফৰ্ম 8 কোনখন ফৰ্মত এডিশ্যন হয় কোনখন ফৰ্মত ফিল আপ কৰিলে ডিলিশ্যন হয় এটলিষ্ট সেইকেইটা টাৰ্ম আপোনালোকে এবাৰ চাই ল'ব এক্সাম পাৰ্চপেক্টিভৰ পৰা খুবেই ইম্পৰ্টেণ্ট আৰু স্পেচিয়েল ইণ্টেনচিভ ৰিভিজনত কি হয় ইন ডিটেইল গ্ৰাউণ্ড লেভেল ভেৰিফিকেশ্যন কৰি ফ্ৰেছলি এখন নতুন ফৰ্ম ফিল আপ কৰি নতুন লেভেলত এইটো আমাৰ এনুমাৰেশ্যনটো হয় কিন্তু স্পেচিয়েল ৰিভিজনত কি হয় ঘৰত মানে আমাৰ জাষ্ট কিছুমান আপডেশ্যন হয় যে কিছুমান ফৰ এক্সাম্পল স্পেচিয়েল ৰিভিজনত এতিয়া এনেকুৱা হ'ব ছাপ'জ এগৰাকী মহিলা আছে যোনে এতিয়া বেলেগ নিজৰ মাকৰ ঘৰৰ পৰা বেলেগ এখন ঘৰলৈ এতিয়া বিয়া হৈ গ'ল চ' তেওঁৰ আগতে যিটো এড্ৰেছ আছিলে তেওঁ এড্ৰেছটো এতিয়া চেঞ্জ কৰিব লাগে চ' স্পেচিয়েল ৰিভিজনত সেনেকুৱা মাইন্যুট কিছুমান কাম কৰা হয় যেনেকৈ এড্ৰেছ চেঞ্জ হ'ল তো তেওঁ কনষ্টিটুৱেঞ্চি এটা বেলেগত এতিয়া ভোট দিব তেওঁ চেঞ্জ হৈ গ'ল ৰাইট চ' তেনেকৈ বা নতুন এড হৈছে ডিলিট হৈছে চ' স্পেচিয়েল ৰিভিজনত নতুনকৈ এনুমাৰেশ্যন ফৰ্ম ইউজ নহয় প্ৰিফিল যিবোৰ ডাটা থাকে সেই প্ৰিফিল ডাটাবিলাকত ভেৰিফাই কৰা হয় ৰাইট যে এইটো ঘৰত ইমানজন মেম্বাৰ আছে তাৰে যদি এজন ডেথ হৈ গ'ল এজনক কাটি দিয়া যাব নতুন আছে এড কৰি দিয়া যাব মানে চবৰে কাৰণে ইণ্ডিভিজুৱেলি নতুন ফৰ্ম নানে বাট স্পেচিয়েল ইণ্টেনচিভ ৰিভিজনত ফ্ৰেছলি নিউ এনুমাৰেশ্যন নিউ ফৰ্ম আহি পেলাই ইন ডেপথ কি হয় ৰিভিজনটো হয় ৰাইট চ' ইয়াৰে কাৰেক্ট আনচাৰ কি হ'ব এনিৱান So, yare answer to actually C. Amar Article 324 of the Constitution, obviously Election Commission of India kotha quote ase Article 124 aru logote amar jitu Representation of People Act 1950 tare section number 21 subclause 3 section 21 subclause 3 a special intensive revision or kotha mention kore okay then next question to hoise consider the following statements regarding recognition of a national party by Election Commission of India etia amar Election Commission of India ki kore amar party blak recognize kore je eta party national party hobo karone teolukor কি eligibility হয় ওকে বা এটা পাৰ্টি ষ্টেট পাৰ্টি হ'ব কাৰণে কি eligibility হয় ওকে যেনেকৈ এতিয়া আমি যদি চাওঁ বিজেপি কংগ্ৰেছ নেশ্যনেল পাৰ্টি তেওঁলোকৰ eligibility কি হেনেকুৱাকৈ এটা পাৰ্টি নেশ্যনেল লেভেলত ৰেকগনিশ্যন পাব কাৰণে কি eligibility লাগে দেন ষ্টেট লেভেলত যিবোৰ আমাৰ পাৰ্টিজ আছে যেনেকৈ ষ্টেট লেভেলত এটা সংগঠনে ষ্টেট পাৰ্টি হিচাপে ৰেকগনিশ্যন পাবৰ কাৰণে কি প্ৰভিজন লাগে সেই ক্ৰাইটেৰিয়া লাগে সেই কথাখিনি আছে প্ৰথম ষ্টেটমেণ্টটো ইয়াত কৈছে যে এ পাৰ্টি কেন বি ৰেকগনাইজড এজ এ নেশ্যনেল পাৰ্টি ইফ ইট চিকিউৰ্ছ এটলিষ্ট 6% অফ দ্য ভেলিড votes in 4 or more states ঠিক আছে মানে চাৰিখন বা চাৰিখনতকৈ বেছি ষ্টেটত যদি 6% তকৈ বেছি ভেলিড ভোট পাইছে ঠিক আছে and wins at least 4 লোকসভা সিট আৰু লগতে 4টা লোকসভা সিট পাবৰ কাৰণে সক্ষম হৈছে ঠিক আছে হেতু হৈছে ফাৰ্স্ট স্টেটমেন্ট সেকেন্ডটোত কৈছে পাৰ্টি ক্যান বি ৰেকগনাইজড এজ এ নেশ্যনেল পাৰ্টি ইফ ইট wins at least 6% of total লোকসভা সিট with its elected members coming from at least 3 states মানে যদি এটা পাৰ্টিয়ে লোকসভাৰ টোটাল যদি লোকসভা at least 6% যিমান সিট আছে তাৰে যদি at least 6% পাইছে আৰু লগতে তেওঁলোকৰ মেম্বাৰ গিজন তিনিখন ষ্টেটৰ পৰা যদি আহিছে ৰাইট তিনিখন ষ্টেটৰ বেলেগ ষ্টেটৰ পৰা যদি আহিছে দেন থাৰ্ড ষ্টেটমেন্টত কৈছে if it is recognized as a state party in 4 or more states for example jodi eta party sarikhonotke besi state ot india sarikhonotke besi state ot jodi he party to as a state party hisabe recognition already paise tene hole teoluku national party hobole recognition pabo right tar bisot ase recognition as a national party requires the fulfill of more than one prescribed criterion so yat koise je etatke besi criteria
যেটো প্ৰেসক্ৰাইব আছে তেওঁলোকে হেতু পাব লাগিব সো এই চাৰিটা স্টেটমেন্ট কৈছে কোনটো কাৰেক্ট সুধিছে কি হ'ব আনসাৰটো অসমীয়াক যিখিনি আছে সেইখিনি মই উলিয়াই দিছো আপোনালোকে অকমান পজ কৰি অসমীয়াত কথাখিনি পঢ়ি ল'ব পাৰিব আপোনালোকৰ অসমীয়া মিডিয়ামৰ ষ্টুডেণ্টখিনিৰ কাৰণে সুবিধা হ'ব বেসিক্যালি আমাৰ যিগিটা ক্ৰাইটেৰিয়া দিয়া আছে সো এনেকুৱা নহয় যে গুটেই সো ফোৰ্থ স্টেটমেন্টটো ইয়াৰে ৰং আমি গমেই পাইছো যে এনেকুৱা নহয় যে এটাতকে বেছি ক্ৰাইটেৰিয়া ফুলফিল কৰিব লাগে চাৰিটামান ক্ৰাইটেৰিয়া আছে তাৰে ভিতৰত এটা ফুলফিল কৰিলে ইটস এনাফ ওকে আৰু সেই ক্ৰাইটেৰিয়া গিটা কি হয় কিমান পাৰ্সেন্ট ভোট লাগিব লোকসভাৰ কিমানটা সিট থাকিব লাগিব কিমান গেখন ষ্টেটতকে বেছি ষ্টেটত তেওঁলোকৰ ৰেকগনিশ্যন পাব লাগিব হেগিটা বস্তু আমি জনাটো খুব নেসেসাৰী হৈ যায় সো আই হোপ আপোনালোকে অলৰেডি ষ্টেট পাৰ্টি বা নেশনাল পাৰ্টিৰ এই ষ্টেটিক যিখিনি বস্তু সেইখিনি আপোনালোকে পঢ়িছে সো ইয়াতে যদি আমি চাওঁ ইয়াতে আমাৰ ষ্টেটমেন্ট 1 আৰু 3 আই থিংক কাৰেক্ট yes because one কি কৈছে one কৈছে যে national party হ'ব কাৰণে at least 6% valid vote লাগিব okay so আমাৰ যেটো voting share তাৰে 6% valid vote লাগিব চাৰিখন বা তাতকে বেছি ষ্টেটত আৰু লগতে চাৰিটা লোকসভা সিট পাবলৈ সক্ষম হ'ব লাগিব হে পাৰ্টিটোৱে ৰাইট ঠিক আছে সেকেন্ড স্টেটমেন্টটো ইয়াত ইনকাৰেক্ট because ইয়াত কৈছে যে if it wins at least 6% of total Lok Sabha seats 6% of total Lok Sabha seats কথা যেটো কৈছে হেতু কারেক্ট নহয় because ইয়াতে আমি 6% নহয় এটো ক্ৰাইটেৰিয়া 2% ঠিক আছে if it wins 2% of total Lok Sabha seat মানে total যিমান Lok Sabha seat আছে তাৰে 2% যদি পায় then তেওঁলোক national party হ'বলে eligible হয় right আৰু ইয়াতে third statement টো কারেক্ট হয় right যদি এটা ষ্টেট পাৰ্টি হিচাপ এটা ষ্টেট পাৰ্টি চাৰিখন বা তাতকে বেছি ষ্টেটত অলৰেডি ৰেকগনিশ্যন পাইছে ওকে ফৰ এক্সাম্পল যদি আমি অসমৰ কথা চাওঁ এটা সাপোজ আমাৰ অসমৰ কি আছে ৰাইজৰ দল আছে কাইলে যদি ৰাইজৰ দলে অসমৰ লগতে আৰু চাৰিখন ষ্টেটত যদি তেওঁলোকে নিজৰ পাৰ্টি হিচাপে ৰেকগনিশ্যন পাবলৈ সক্ষম হয় তেওঁলোকে যদি ইলেকশ্যনত ভাগ লয় তেনেহলে তেওঁলোকো এলিজিবল হ'ব পাৰে নেশনাল পাৰ্টি হিচাপে ওকে দেন নেক্সট কোৱেশ্চন Consider the following characteristics used for the identification of particularly vulnerable tribal groups PVTG okay PVTG যেটো গ্ৰুপ হয় হে গ্ৰুপটোৰ as a PVTG যদি ক্ৰাইটেৰিয়া মানে ক্লাসিফিকেশন কৰো কোনগিটা ক্ৰাইটেৰিয়া ফুলফিল কৰিলে PVTG হিচাপে কনসিডাৰ কৰাব হেগিটা সুধিছে আৰু ইয়াতে পাঁচটা ক্ৰাইটেৰিয়া দি দিছে তাৰে ভিতৰত কোনগিটা কাৰেক্ট সুধিছে হাউ মেনি কেটা কাৰেক্ট সুধিছে মই অসমীয়া যিগিটা টাৰ্ম আছে হেগিটা এতে মেনশন কৰি দিছো আপোনালোকে পজ কৰি এবাৰ পঢ়িব পাৰিব সো আই হোপ PVTG আপোনালোকে পঢ়িছে ইম্পৰ্টেন্ট হয় বিকজ নিউজত আমাৰ খুবেই থাকে এই বস্তুটো এই টপিকটো আমাৰ এনিও এবাৰ আমি দেখিয়াই পাইছো যে আমাৰ যেটো মিনিষ্ট্ৰি অফ ট্ৰাইবেল এফেয়াৰ্সৰ যিবোৰ আমাৰ ইনিশিয়েটিভ হেখিনি ইনিশিয়েটিভ আমি অলৰেডি বহুতখিনি বস্তু ইম্পৰ্টেন্ট দেখাই পাইছো যে কিমানখিনি নতুন নতুন আমাৰ initiative government লৈছে regarding upliftment of the tribal sector right so I hope ekini bostu apnalke pohise already so PVTG basically amar around 1973 Dhibar commission e naam to apnalke monot rakhibo Dhibar commission e Dhibar commission e PVTG characterization কথা কৈছিলে right so প্ৰথমত তেনে হে হিচাপতে আমাৰ PVTG যেটো টাৰ্ম হেতু আহিলে right হেতু অফিশিয়ালাইজ হল okay যোনটো আমাৰ ইনিশিয়ালি মেইনলি around একদম প্ৰথমতে যেতিয়া around 52 টা ট্ৰাইবেল গ্ৰুপক particularly vulnerable tribal group বুলি কনসিডাৰ কৰিছিলে পিছলে হেতু বাহিলে এতিয়া at present we have 75 PVTG particularly vulnerable tribal group মানে ধিবাৰ কমিশনে যেতিয়া ষ্টাডি কৰিছিলে তেওঁলোকে এটো দেখা পাইছিল যে আমাৰ ইণ্ডিয়াত এনেকুৱা কিছুমান ট্ৰাইবেল গ্ৰুপ আছে যোনবোৰ আন ট্ৰাইবেল গ্ৰুপতকে বেছি ব্যাকওয়াৰ্ড বা বেছি সোশিয়ালি ইকোনমিক্যালি ব্যাকওয়াৰ্ড বেছি ভালনাৰেবল ওকে তেওঁলোকক মানে আৰু সাপোৰ্ট লাগে আৰু প্ৰটেকশন লাগে যাতে তেওঁলোক
ডেভেলপ হওক ওকে তেওঁলোকৰ আপলিফমেণ্ট হওক ওকে অলৰেডি আমি ট্ৰাইবেল ছেকশ্যনৰ কাৰণে গভৰ্ণমেণ্টে বহুত ইনিচিয়েটিভ ইনিচিয়েলি লৈয়ে আহিছে বাট কিছুমান এনেকুৱা আৰু এক্সট্ৰিমলি বেকৱাৰ্ড এক্সট্ৰিমলি ভালনাৰেবল কিছুমান ট্ৰাইবেল গ্ৰুপ আছে যোনবিলাকক স্পেচিয়েল প্ৰটেকশ্যন লাগে আৰু সেইকাৰণে ধিবাৰ কমিশ্যনে পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপ যিটো টাৰ্ম সেইটো আনি তাৰে আণ্ডাৰত কিছুমান ট্ৰাইবেল গ্ৰুপছ কনচিডাৰ কৰিছিলে ইনিচিয়েলি 52 আছিলে এতিয়া আমি এট প্ৰেজেণ্ট উই হেভ আ টোটেল অফ হাউ মাছ 75 পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপছ ওকে ঠিক আছে আৰু আমি যদি চাওঁ ইয়াৰে ভিতৰত ওড়িশাত সবতকৈ হাইয়েষ্ট আছে এৰাউণ্ড 13 পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপছ বিলং টু ওড়িশা চ' এইখিনি আমি চোৱাটো খুব ইম্পৰ্টেণ্ট ইয়াৰে এতিয়া যদি চাওঁ কোনকেইটা আমাৰ ক্ৰাইটেৰিয়া হাউ মেনি অনলি 4 হ'ব বিকজ কেৰেক্টাৰিষ্টিক কেইটা কি হয় তেওঁলোকৰ প্ৰি এগ্ৰিকালচাৰেল লেভেল অফ টেকনলজি তেওঁলোকৰ যিটো এগ্ৰিকালচাৰেল টেকনলজি সেইটো আছে সেইটো মানে প্ৰি এগ্ৰিকালচাৰেল লেভেল ল' লেভেল অফ লিটাৰেচি ওকে দেন ইকনমিক বেকৱাৰ্ডনেছ আৰু ডিক্লাইনিং অৰ ষ্টেগনেণ্ট পপুলেশ্যন চ' বেচিকেলি অফিচিয়েলি এই চাৰিটা কেৰেক্টাৰিষ্টিকে ডিটাৰমাইন কৰিব যে এটা পাৰ্টিকুলাৰলি ট্ৰাইবেল গ্ৰুপ PVTG আণ্ডাৰত আহে নে নাহে লাষ্ট যোনটো হয় যে ল' লেভেল অফ আৰ্বানাইজেশ্যন অৰ এণ্ড ইণ্ডাষ্ট্ৰিয়েল পাৰ্টিচিপেশ্যন যদিও এইটো একচুৱেলি এটা ক্ৰাইটেৰিয়া হয় বাট এইটো অফিচিয়েলি এই ক্ৰাইটেৰিয়াটো মেণ্ডেট কৰা হোৱা নাই অ'কে চ' অনলি 3 অনলি 4 অ'কে দেন নেক্সট কুৱেশ্যন আমাৰ চিফ মিনিষ্টাৰ অফ এ ষ্টেট এখন ষ্টেটৰ চিফ মিনিষ্টাৰ এজনৰ ৰিলেটেড ষ্টেটমেণ্ট কেইটামান আছে কোনকেইটা ষ্টেটমেণ্ট কাৰেক্ট সুধিছে প্ৰথমটো কৈছে যে আমাৰ আৰ্টিকল যিটো 164 তাৰে মানে ভাৰতৰ সংবিধানৰ আৰ্টিকল 164 আণ্ডাৰত চিফ মিনিষ্টাৰজনক আমাৰ গভৰ্ণৰে এপইণ্ট কৰে বুলি কৈছে ৰাইট দেন কৈছে এজন পাৰ্চন যোন ষ্টেট লেজিছলেচাৰৰ মেম্বাৰ নহয় তেওঁ চিফ মিনিষ্টাৰ হিচাপে এবছৰলৈ কণ্টিনিউ কৰিব পাৰিব বুলি কৈছে উইদাউট গেটিং ইলেক্টেড ঠিক আছে দেন থাৰ্ডত কৈছে গভৰ্ণৰ এজনে যিকোনো সময়তে চিফ মিনিষ্টাৰ এজনক ডিছমিছ কৰি দিব পাৰিব যদিও তেওঁৰ ওচৰত মেজৰিটি ছাপৰ্ট থাকে সেইটো কৈছে আৰু ফ'ৰ্থ ষ্টেটমেণ্টত কৈছে যে চিফ মিনিষ্টাৰ এজন গভৰ্ণৰ আৰু কাউন্সিল অফ মিনিষ্টাৰৰ মাজত এটা লিংক হিচাপে কাম কৰে আৰু সেইটো আৰ্টিকল 167ত উল্লেখ আছে বুলি কৈছে কোনকেইটা ষ্টেটমেণ্ট কাৰেক্ট সুধিছে অসমীয়া যিকেইটা আছে সেইকেইটা আপোনালোকে এবাৰ পঢ়ি লওক চ' এতিয়া চিফ মিনিষ্টাৰ যিহেতু নিউজত আছিলে আমি এইখিনি ইম্পৰ্টেণ্ট হয় আমি চিফ মিনিষ্টাৰৰ ইম্পৰ্টেণ্ট প্ৰভিজন কোনে এপইণ্ট কৰে কোনটো আৰ্টিকেলত মেনশ্যন আছে তেওঁৰ ফাংচনছ কি পাৱাৰ্ছ কি অ'কে দেন এট দ্য ছেইম টাইম এজন গভৰ্ণৰৰ পাৱাৰ কি থাকে তেওঁৰ ফাংচনছ কি ঠিক আছে আমি অলৰেডি পলিটি ষ্টেটিক পলিটিত পঢ়াই যায় যে আমাৰ ডি ফেক্টো ডি জিউৰে এক্সিকিউটিভ ৰাইট আমাৰ কোন হয় আমি চেণ্ট্ৰেল লেভেলত যদি চাওঁ প্ৰাইম মিনিষ্টাৰ দেন প্ৰেছিডেণ্ট ডি ফেক্টো ডি জিউৰে কাক কোৱা হয় অ'কে নমিনেল ৰিয়েল হেড কোন হয় কোনকেইটা আৰ্টিকেলত তেওঁলোকৰ কি প্ৰভিজন আছে চ' এই বস্তুখিনি আই থিংক আপোনালোকে চোৱাটো খুব নেচেচাৰী ৰিভাইজ কৰাটো খুব নেচেচাৰী অ'কে চ' ইয়াৰে কি হ'ব এইটো ষ্টেটমেণ্ট ইয়াৰে কোনকেইটা কাৰেক্ট হ'ব আৰ্টিকেলকেইটা আই হোপ আপোনালোকে অলৰেডি পঢ়িছে পলিটিত Okay, so this is I think easy. This one is a easy question. ইয়াতে আমি দেখা পাইছো কোনটো statement incorrect. ইয়াতে কোনটো correct দিছে. So basically ইয়াত দুটা statement correct. প্ৰথমটো correct আৰু লাষ্টৰটো correct. কিন্তু secondটো আৰু thirdটো incorrect because secondত কৈছে যে এজন ব্যক্তি যদি আমাৰ ষ্টেটৰ যিটো legislature ঠিক আছে আমাৰ state legislative assembly বা state legislative council এজন ব্যক্তি যদি এই আমাৰ legislature যদি মেম্বাৰ নহয় কিন্তু তথাপিতো সেই ব্যক্তিজনক যদি আমাৰ চিফ মিনিষ্টাৰ হিচাপে এপইণ্ট কৰিছে তেওঁ কিমান দিনলৈ থাকিব সেই পাৱাৰটো লৈ ইয়াতে 1 year বুলি কৈছে কিন্তু 6 months ওকে 6 মাহ হলে তেওঁ চিফ মিনিষ্টাৰ হিচাপে কাম কৰিব পাৰিব উইদাউট গেটিং ইলেক্টেড কিন্তু তাৰপিছত ইলেক্ট হ'ব লাগিব তেওঁ
okay so hetu criteria ate bhul dia ase then next governor can dismiss the chief minister at any time ejon governor at chief minister ejonok jikunu muhurtote dismiss nokoribo nuare or specifically jodi teosot already support ase legislature jodi legislative assembly ba legislative council e jodi teok already support dise majority support jodi ase leader jonor tetia hole to definitely teok otrabo nuare okay so amar yate option A 1 and 4 are correct okay then next statement next question to hoise the office of the advocate general for a state is mentioned in which of the following articles amar advocate general or advocate junjon general thake teok kuntu article ot mention kora hoise boli hudise this is also important bahut easy hoy I think eto apnalke already jane so yare ki hobo answer to B article 165 e advocate general kotha koy etia ami jodi advocate general kotha koisu then ami attorney general kothao janibo lagibo so apnalke comment section ot janabo je attorney general of India teor kotha সংবিধানৰ kuntu article ot ullekh ase okay let us know in the comment section then let's move on to the next question the state waqf board established for the administration and management of the waqf properties is which of the following type of body so amar jitu state or waqf board so last 2 years ami etu topic ku bahut dekhisu okay waqf properties waqf act right amar jikhini changes ani asile government e parliament so he bostu khini ami saisu je ete he state waqf board khon কি টাইপ অফ বডি হুদিছে কনস্টিটিউশনাল হয় স্ট্যাটুটৰি হয় এক্সিকিউটিভ বডি হয় নে ৰেগুলেটৰি বডি সো দিস ইজ ইম্পৰ্টেন্ট আমি ইয়াৰ পৰা মেইনলি আমি কি ডিস্টিংশন বু চাব লাগিব যে আমাৰ কনস্টিটিউশনাল বডিজ কিছুমান থাকে যোনবোৰ ইনস্টিটিউশন বা যোনবোৰ বডিজ আমাৰ কনস্টিটিউশনত মেনশন আছে তেওঁলোক হেখিনিক আমি কনস্টিটিউশনাল বডি বুলি কওঁ আৰু যিবোৰ কনস্টিটিউশনত মেনশন নাই হেবোৰ আমি নন কনস্টিটিউশনাল বডি বুলি কওঁ সো নন কনস্টিটিউশনাল বডি আন্ডাৰটো আমাৰ কিছুমান আৰু ফাৰ্দাৰ ডিভিজন থাকে ৰাইট যেনেকে স্ট্যাটুটৰি নন স্ট্যাটুটৰি মানে কি হৈছে যদি কোনবা এখন পাৰ্লিয়ামেন্টৰ এক্ট বা পাৰ্লিয়ামেন্টৰ এখন আইনৰ পৰা এটা ইনস্টিটিউশন গঠন কৰা হৈছে এটা বডি গঠন কৰা হৈছে দ্যাট ইজ আ স্ট্যাটুটৰি বডি ৰাইট আৰু যদি এক্সিকিউটিভ অৰ্ডাৰ লৈ পেলাই পাস কৰা হৈছে ফৰ এক্সাম্পল যেনেকে আমাৰ নীতি আয়োগ কি হয় কমেন্ট সেকশন জনাব কি what type of body is নীতি আয়োগ let us know in the comment section so heneke ami kisman differentiation ase gotike state waqf board khon ki hoy so basically amar jikhon waqf act 1995 tar underot state waqf board khon establish kora hoisile gotike he karone yare answer to b etu ki hoy jehetu ami ekhon statute mane ekhon act apora ei body tu gothon kora hoisile he karone it is a statutory body right so I hope this is clear okay then next question okay so aji etue mur last question next amar JP sir hibo yat koise the powers of superintendence direction and control of preparation of electoral rolls and conduct of election to panchayat are vested under which article of the constitution amar basically panchayator jibur election hoy right tare karone jibur electoral roll prepare kore ba election conduct korte jikhini process hoy hekhini karone kuntu article সংবিধানত উল্লেখ কৰা হৈছে হুদিছে সো পঞ্চায়তস এন্ড মিউনিসিপালিটিজ আমি জানোৱে যে আমাৰ কি হৈছে আমাৰ যেটো আমি ডেমোক্ৰেটিক ডিসেন্ট্ৰেলাইজেশন কওঁ ওকে আমি হে ডেমোক্ৰেটিক ডিসেন্ট্ৰেলাইজেশনৰ আন্ডাৰত আমাৰ পঞ্চায়তস আৰু মিউনিসিপালিটিজক কি কনস্টিটিউশনাল স্ট্যাটাস প্ৰভাইড কৰা হৈছিলে ৰাইট 11th and 12th schedule ani pelai সংবিধানত সো পঞ্চায়তৰ কোন গিটা আৰ্টিকেল আছে মিউনিসিপালিটিৰ কোন গিটা আৰ্টিকেল আছে হেগিটা আমি জানাটো খুব নেসেসারি ৰাইট এতিয়া পঞ্চায়তৰ ইলেকশনৰ টু ৰিলেটেড হুদিছে যেহেতু পঞ্চায়ত ইলেকশনও আমি দেখা পাইছিলো ৰাইট ইয়াতে আনসাৰটো কি হ'ব anyone okay so yare b okay b is the correct answer 243k juntu article ase tate ami dekha pao je panchayator election related jikhini kotha hekhini kotha mention ase right so I hope ekhini bostu clear
সো এইখিনি আসলে পলিটিৰ এইখিনি ইম্পৰ্টেণ্ট হয় যিহেতু এই টপিককেইটা নিউজত আছে সো সেইকাৰণে আমি অলপ তাৰ ৰিলেটেড কিছুমান কুৱেশ্যন আনিব ট্ৰাই কৰিলোঁ যদি আপোনালোকে অলৰেডি পঢ়িছে ৱেল ৰিভাইজ ভেৰি গুড যদি নাই কৰা এই টপিকবোৰ অকণমান ইন ডেপথ ষ্টাডি কৰক বিকজ ইয়াৰে ওচৰে পাজৰে কিছুমান কুৱেশ্যন আমি এক্সপেক্ট কৰিব পাৰোঁ অ'কে চ' মই ইয়াতে সমাপ্ত কৰিছোঁ কিবা থাকিলে কমেণ্ট ছেকশ্যনত জনাব নেক্সট আমাৰ আই থিংক বনজিৎ ছাৰে আপোনালোকক কণ্টিনিউ কৰিব এণ্ড তাৰপিছত আমাৰ জি পি ছাৰ অ'কে চ' থেংক ইউ ওকে থ্যাংক ইউ সংগীতা মেম মেমে এতিয়ালৈকে কৰালে আৰু তাৰ পিছৰ যিখিনি টপিক আছে সেইখিনি এতিয়া মই লৈ যাম আৰু মই এতিয়া আপোনালোকক কৰাম যিটো লাষ্ট পাৰ্ট থাকিব 86 মই আপোনালোকক কুৱেশ্যন নম্বৰ 86ৰ পৰা যিখিনি প্ৰশ্ন আছে সেইখিনি মই আপোনালোকক দেখাই যাম লগত এটা সলিউশ্যন আৰু এক্সপ্লেনেশ্যনখিনি কৈ যাম ঠিক আছে চ' আই উইল ষ্টাৰ্ট ফ্ৰম কুৱেশ্যন নম্বৰ 86 অ'কে গতিকে আহক ষ্টাৰ্ট কৰোঁ ওকে আমি চাম কি কুৱেশ্যন নম্বৰ 86 ঠিক আছে 86ৰ এই প্ৰশ্নটো কিহৰ লগত জড়িত অসমৰ চৰকাৰী আঁচনি লগতে কিহৰ অসমৰ সত্ৰসমূহৰ লগত জড়িত কিহৰ লগত সত্ৰসমূহৰ লগত জড়িত ঠিক আছে এই প্ৰশ্নটো চাব ঠিক আছে এই প্ৰশ্নটো চাব ইয়াত কি দিয়া আছে চাব প্ৰশ্নটোত কি দিছে অসমৰ উদাসীন ভকত ঠিক আছে যিবিলাক উদাসীন সত্ৰ আছে বা ভকতসমূহ অসমৰ উদাসীন ভকতসকলৰ বাবে শেহতীয়াকৈ আৰম্ভ কৰা আৰ্থিক সাহায্য আঁচনিখনৰ সন্দৰ্ভত আমাক কি দিছে এটা বিস্তৃত এটা চাব দিছে টকা চাব দিছে ঠিক আছে গতিকে আমি চাম কি দিছে যেনে শিকিছে বিবৃতিসমূহ আলোচনা কৰা এই আঁচনিৰ অধীনত অসমৰ স্বীকৃতিপ্ৰাপ্ত সত্ৰসমূহৰ সৈতে থকা যোগ্য উদাসীন ভকতক মাহিলী কিমান দিব 1500কে দিয়া কথা কৈছে ঠিক আছে এইটো ৰাইট এইটো মই জানো ৰাইট বুলি তো কি কৰিছে এই যিখন আঁচনি আহিছে উদাসীন ভকতৰ কাৰণে তো যিবিলাক স্বীকৃতিপ্ৰাপ্ত সত্ৰ আছে যেনেকুৱা আপোনাৰ কি ক'লো উত্তৰ কমলাবাৰী ভোগপুৰ সত্ৰ হয় নহয় শ্ৰী শ্ৰী আউনীআটী সত্ৰ এইবিলাক কি হয় উদাসীন সত্ৰ হয় আৰু এই সত্ৰৰ যিসমূহ ভকত আছে তেওঁলোকক কি কৰাৰ কথা কৈছে মাহিলী 1500কৈ টকা দিয়া এটা আৰ্থিক সাহায্য দিয়া কথা কৈছে ঠিক আছে তো প্ৰথম পইণ্টটো শুদ্ধ সম্পূৰ্ণ কাৰেক্টভাৱে আমি গম পালোঁ ঠিক আছে তাৰ পিছৰটো চাব তাৰ পিছৰটো কি দিয়া আছে এই আৰ্থিক সাহায্য প্ৰতি মাহে নিৰ্দিষ্ট বেংকৰ জৰিয়তে প্ৰদান কৰা হ'ব নহয় ইয়াক কি কৰিব চৰকাৰে ডাইৰেক্ট টু বেনিফিচিয়াৰী ট্ৰান্সফাৰ মানে কি দিব বেনিফিচিয়াৰী একাউণ্টছত চৰকাৰে কি কৰিব ডাইৰেক্টলি ইয়াক জমা কৰি দিব গম পাইছেনে ইয়াৰ কাৰণে কোনো মাজত তেওঁলোকে বেংকক লোৱা তেওঁলোকে ডাইৰেক্ট কি কৰিব বেংক ট্ৰান্সফাৰ বা ডিবিটি কৰি দিব তো এইটো কি হ'ব এইটো ভুল এইটো চৰকাৰে কি কৰি আছে ডাইৰেক্ট বেংক ট্ৰান্সফাৰৰ জৰিয়তে চৰকাৰে পইচা দি আছে তো কোনো কাক ৰখা নাই বেংকক এক মাজত ৰখা নাই হিতাধাৰী তালিকা প্ৰথমতে জিলা পৰ্যায়ত প্ৰস্তুত কৰিব আৰু ভেৰিফাই কৰা হ'ব তাৰ পাছত DIDS পৰ্টেলত ইয়েছ প্ৰথমতে কি কৰিব তেওঁলোকে যিবিলাক হিতাধিকাৰী তাৰ আহিব তাত জিলা পৰ্যায়ত প্ৰস্তুত কৰিব তাৰ ভেৰিফিকেশ্যন হ'ব তাৰ পিছত সেইবিলাক DIDS পৰ্টেলত আপলোড কৰি দিয়া হ'ব ঠিক আছে আৰু কি দিছে এই আঁচনিখন বৰ্তমান কেৱল মাজুলী নহয় একদম নহয় কেৱল মাজুলী নহয় অসমৰ যিমানবিলাক জিলাত যিমানখিনি জিলাত সেই উদাসীন স্বীকৃতিপ্ৰাপ্ত সত্ৰসমূহ আছে য'ত য'ত আছে সবতে কি কৰিব এই আঁচনিখন কি হ'ব লাগু হ'ব এই আঁচনিখন গোটেই অসমৰ কাৰণে তো এটা আমাক চাব দিছিলে কি তলৰ বিবৃতিসমূহৰ বিষয়ে চাওঁ কোনটো কাৰেক্ট হয় দিছে কি কোনবোৰ শুদ্ধ কোনটো শুদ্ধ আমাৰ কোনটো শুদ্ধ হ'ল আমাৰ 1 and 3 কোনটো শুদ্ধ হ'ল আমাৰ অকল 1 নম্বৰ আৰু 3 নম্বৰটো শুদ্ধ তো আনসাৰ উইল বি 1 and 3 ঠিক আছে আমাৰ উত্তৰ কি হ'ব 1 আৰু 3 হ'ব এই দুটা আমাৰ সত্ৰৰ লগত জড়িত কাৰেণ্ট এফেয়াৰ্ছৰ ইম্পৰ্টেণ্ট প্ৰশ্ন হয় তাৰ পিছত চাব তাৰ পাছত কিহৰ কথা কৈছে আমাক গ্লোবেল মিথেন ট্ৰেকাৰৰ কথা কৈছে ইয়াত চাব কি দিছে প্ৰশ্ন মই অসমীয়াটো দেখাই দিছোঁ হা মই অসমীয়াটো দেখাই দিছোঁ আপোনালোকক ইংলিছটো বুজি পায় আপোনালোকে শক্তি আৰু জলবায়ু পৰিৱৰ্তন আলোচনাত প্ৰায় দেখা পোৱা গ্লোবেল মিথেন ট্ৰেকাৰ প্ৰতিবেদনখন কোনটো সংস্থাই প্ৰকাশ কৰে এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয় দেই গ্লোবেল মিথেন ট্ৰেকাৰ কোনটো সংস্থাই প্ৰকাশ কৰে আমি চাম আমাক কি দিছে আমাক কি কি সংস্থাই চাব
ৰাষ্ট্ৰসংঘৰ পৰিৱেশ কাৰ্যসূচী UNEP, ইণ্টাৰনেশ্যনেল এনাৰ্জি এজেঞ্চি এইটো কোনে প্ৰস্তুত কৰে? IEA প্ৰস্তুত কৰে। এই যিখন গ্লোবেল মিথেন ট্ৰেকাৰ নামৰ যিখন প্ৰতিবেদন আছে তাক কোনে প্ৰস্তুত কৰে? ইণ্টাৰনেশ্যনেল এনাৰ্জি এজেঞ্চি বা IEA এটা প্ৰকাশ কৰে। আৰু এই আন্তঃৰাষ্ট্ৰীয় শক্তি সংস্থাই কি কৰে? ইয়াৰ জৰিয়তে আমাৰ জীৱাশ্ম ক্ষেত্ৰত হওক বা বিভিন্ন শক্তি কেন্দ্ৰৰ পৰা কিমানখিনি মিথেন নিৰ্গমন কৰা হৈছে, কি ক'লো? কিমানখিনি মিথেন নিৰ্গমন কৰা হৈছে আৰু সেই নিৰ্গমনটো কিদৰে কম কৰিব পাৰি তাত গুৰুত্ব দিয়ে। গম পাইছেনে? কিমান মিথেন নিৰ্গমন হৈ আছে তাক কিদৰে কমাব পাৰি তাৰ কাৰণে তেওঁলোকে ৰোড মেপ প্ৰস্তুত কৰে। তো গ্লোবেল মিথেন ট্ৰেকাৰৰ প্ৰতিবেদন কোনে দিয়ে? আন্তঃৰাষ্ট্ৰীয় শক্তি সংস্থা বা IEA প্ৰদান কৰে। ঠিকে আছে, আমি সেইটো চালোঁ। তাৰ পাছত আমি চাওঁ আহক, ঠিক সেইদৰে আমাৰ কি দিছিলে চাব। এই প্ৰশ্নটো কিহৰ হয়? এই প্ৰশ্নটো কি আছিলে আমাৰ এটা মানে EVS-ৰ কাৰেণ্ট এফেয়াৰ্ছ। এইটো কি হয়? কাৰেণ্ট এফেয়াৰ্ছ বাট ইজ ৰিলেটেড টু EVS, হয় নহয়? পৰিৱেশ বিজ্ঞানৰ লগত এটা জড়িত প্ৰশ্ন হয়। তাৰ পাছত চাব কি দিছে, 2031 পৰা 35 বছৰৰ ভিতৰত, ঠিকে আছে, ভাৰতৰ উন্নত ৰাষ্ট্ৰীয় অৰ্থনীতি নিৰ্ধাৰিত অৱদান বা NDC 3.0 বা নেশ্যনেল ডিটাৰমাইণ্ড কণ্ট্ৰিবিউশ্যন অধীনত তলৰ কোনবিলাকক লক্ষ্য হিচাপে লোৱা হৈছে? টাৰ্গেট কি? নেশ্যনেলি ডিটাৰমাইণ্ড কণ্ট্ৰিবিউশ্যন বা NDC অধীনত কাক কাক তেওঁলোকে বিবেচনা কৰিছে চাব। দেখাই দিছোঁ কি দিছে, সৰ্বমুঠ বিদ্যুৎ উৎপাদন ক্ষমতাৰ 60% নন ফচিল ফুয়েল। য়েছ, ৰাইট। তেওঁলোকে কি কৰিছে? এক টাৰ্গেট কৰিছে। কিহৰ অধীনত টাৰ্গেট কৰিছে? তেওঁলোকে এইটো NDC 3.0 অধীনত ভাৰত 2035 চনৰ ভিতৰত ভাৰতবৰ্ষৰ যিটো বিদ্যুৎ উৎপাদন ক্ষমতা আছে তাক 16%, তাৰ 60% কৰ পৰা ল'ব? নন ফচিল ফুয়েল। এজ এ এক্সাম্পল কি হ'ব? সোলাৰ, উইণ্ড আৰু হাইড্ৰ। ঠিক আছে, সোলাৰ, উইণ্ড আৰু হাইড্ৰ পাৱাৰৰ পৰা 60% নন ফচিল ফুয়েল উৎসৰ পৰা ল'ম বুলি তেওঁলোকে এটা টাৰ্গেট বান্ধি লৈছে। 2025 চনৰ স্তৰ বা জোখৰ তুলনাত কি দিছিলে? যিটো মানে দিছে নহয় GDP নিৰ্গমন বা যিটো এই তীব্ৰতা এমিশ্যন কিমান? 47% হ্ৰাস কৰিব। য়েছ, টাৰ্গেট লৈছে তেওঁলোকে কি যে যিটো মানে আপোনাৰ নিৰ্গমনৰ হ্ৰাস আছে তাক 47% কমাই ল'ব। সেইটো কাৰেক্ট হয়। আৰু লগতে কি কৰিছে? বন আৰু গছ গছনিৰ আৱৰণ বৃদ্ধিৰ জৰিয়তে 2025 চনৰ ভিতৰত অতিৰিক্ত 3.5ৰ পৰা 40 বিলিয়ন টন কাৰ্বন ডাই অক্সাইড মানে কাৰ্বন সমতুল্য কাৰ্বন বা কাৰ্বন সিংক সৃষ্টি কৰিব। এই কাৰ্বন সিংকে কি কৰে গম পায়? কাৰ্বন সিংকে আপোনাৰ যিটো কাৰ্বন ডাই অক্সাইড এৰি দিয়ে, কাৰ্বন ডাই অক্সাইডে কি কৰে? গ্ৰীণ হাউচ গেছৰ বৃদ্ধি কৰে। তাৰ ফলত কি হয়? প্ৰকৃতি বা গোলকীয় উষ্ণতা বৃদ্ধি পায়। এই কাৰ্বন সিংকে কি কৰে? সেই কাৰ্বন ডাই অক্সাইডক সি টানি লয়। গম পাইছেনে? টানি লৈ তাৰ নিৰ্গমন হ'ব নিদিয়ে। গম পাইছেনে? তাৰ ফলত কি হয়? গোলকীয় উষ্ণতাও ভালে থাকে আৰু প্ৰকৃতিও সুৰক্ষিত হৈ থাকে। তো ভাৰতে কি টাৰ্গেট কৰিছে? তেওঁলোকে কি কৰিব? সম্পূৰ্ণ গছ গছনি ৰুব, প্ৰকৃত অঞ্চল ল'ব। মানে কি? গছৰ কাম কি? কাৰ্বন ডাই অক্সাইড ধৰি ৰখাৰ, অক্সিজেন এৰি দিয়া, হয় নহয়? তো ডেট ইজ কি? নেচাৰেল কাৰ্বন সিংক। তেওঁলোকে সেইটো কৰিছে। আৰু লগতে কি কৰিছে? তেওঁলোকে 3.5ৰ পৰা 4 বিলিয়ন টন কাৰ্বন ডাই অক্সাইড সমমূল্যৰ কাৰ্বন সিংক সৃষ্টি কৰিব। এইটো এটা ভাল টাৰ্গেট হয়। তো আমি কি দেখিলোঁ? আমাৰ 1-2 কাৰেক্ট হ'ল, হয় নহয়? আমাৰ 1-2 কাৰেক্ট আছিলে। 60% তেওঁলোকে নন ফচিল ফুয়েলৰ পৰা ল'ব। তেওঁলোকে নেট এমিশ্যন যিটো GDP তাক তেওঁলোকে হ্ৰাস কৰিব, হয় নহয়? 47% হ্ৰাস কৰিব। তেওঁলোকে 4 বিলিয়ন টন কাৰ্বন সিংক প্ৰস্তুত কৰিব। গোটেইকেইটা ৰাইট। তো 4 নম্বৰ চাওক কি দিছে। 2035 ভিতৰত ভাৰতে কি লৈছে? নেট জিৰ'। এইটো ভাৰতে নাই লোৱা। ভাৰতে কি টাৰ্গেট কৰিছে? এইটো 2070 ভিতৰতহে তেওঁলোকে সেই নেট জিৰ' এমিশ্যনৰ টাৰ্গেট লৈছে। এতিয়া নাই লোৱা। কিমানত লৈছে? 2070 তেওঁলোকে নেট জিৰ'ৰ টাৰ্গেট লৈছে। তো কোনটো হ'ব? আমাৰ অপশ্যন নাম্বাৰ গ। কি হ'ব? অপশ্যন নাম্বাৰ গ। ঠিকে আছে। ইয়াত কি কৰিব? তেওঁলোকৰ 2070। এইটো আমি কি ক'ম? 4 নম্বৰটোক আমি ভুল বুলি বিবেচনা কৰিব লাগিব। ঠিকে আছে, এইখিনি বুজিলানে? এয়াখিনি চাই আছে নহয়, এইখিনি খুব ইম্পৰ্টেণ্ট হয় হা। দিছ টপিকছ আৰ ভেৰি ইম্পৰ্টেণ্ট। আৰু এইবিলাক টপিক আপোনালোকৰ কৈছোঁ নহয় EVS-ৰ কাৰণে খুব গুৰুত্বপূৰ্ণ হয়। ঠিকে আছে, এনভাইৰমেণ্টেল ছায়েন্সৰ কাৰণে কি হয়? খুব গুৰুত্বপূৰ্ণ হয়। এইখিনি আপোনালোকে স্কিপ কৰি নাযাব। দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। ঠিকে আছে, এইখিনি কি হয়? খুব ইম্পৰ্টেণ্ট হয়। ঠিকে আছে। তাৰপিছত চাওক কি দিছে। ৰুট্যাগ বা ৰুট্যাগ বুলি যিটো পলিচিৰ কথা কৈছে, এই ৰুট্যাগ পলিচিৰ প্ৰশ্ন দিছে গ্ৰাম্য প্ৰযুক্তি কাৰ্য গোট বা ৰুৰেল টেকনলজি একশ্যন গ্ৰুপে তেওঁলোকৰ কিছুমান আমাক
ষ্টেটমেণ্ট দিছে চাব ইয়াক কি কৰিছে ভাৰত চৰকাৰৰ প্ৰধান বৈজ্ঞানিক উপদেষ্টা বা অফিচ অফ দ্য প্ৰিন্সিপাল চাইণ্টিফিক এডভাইজাৰ অধীনত 2000 চনত ৰুটাক প্ৰতিষ্ঠা কৰিছিল ৰাইট ইয়াক 2006 চনত প্ৰতিষ্ঠা কৰা গৈছিলে ডেট ইজ কাৰেক্ট ঠিকে আছে তাৰপিছত চাওঁ আমাক কি দিছে এই উদ্যোগে কি কৰিব বৈজ্ঞানিক দক্ষতাৰ সৈতে গ্ৰাম্য সমাজক একত্ৰিত কৰিব আৰু সুলভ আৰু কম খৰচী মানে কি কৰিব ই মানে ৰুৰেল মানুহৰ মানে ৰুৰেল যিটো আইডিয়া তাক লৈ ল'ব লৈ কি কৰিব সি সহজ আৰু কম খৰচী প্ৰযুক্তি বিকাশ ঘটিব ইয়েছ ৰাইট এইটো হয় ইয়াত কি দিছে ৰুটাক কাৰ্যসূচীয়ে টপ ডাউন মানে কি একেবাৰে ওপৰৰ পৰ্যায়ৰ পৰা তলৰ পৰ্যায়লৈকে নামি অহা এটা প্ৰক্ৰিয়া চাই বুলি দিছে কৈছে কি যে ইয়াত কি কৰিব তেওঁলোকে ওপৰৰ পৰা তললৈকে টপ ডাউন এপ্ৰ'চ বুলি কৈছে ঠিকে আছে কিন্তু মনত ৰাখিব এইটো কি হয় টপ ডাউন নহয় এইটো কি হয় এটা বটম আপ এপ্ৰ'চ হয় এইটো কি হৈছে বটম আপ এপ্ৰ'চ টপ ডাউন মানে কি জানে এইটোত মানে গাঁৱৰ যিখিনি বা যিটো সাধাৰণ শ্ৰেণীৰ মানুহ তেওঁলোকক নলয় এইটো চৰকাৰ উচ্চপদস্থ বিষয়া বা ওপৰ শ্ৰেণীৰ মাজত থাকিব নহয় এই ৰুটাকে কি কৈছে ৰুৰেল শব্দটো সোমাই আছে ই কি কৰিব একেবাৰে গাঁৱৰ পৰা এইটো ওপৰলৈকে যাব মানে কি ইট ইজ এ বটম আপ এপ্ৰ'চ বটম ডাউন কি কয় টপ ডাউন নহয় তো দিছ ইজ ৰং কি কৰিছে ৰুট টেগৰ অধীনত উদ্ভাৱন কৰা অন্যতম প্ৰযুক্তি হৈছে মৃৎশিল্পী মানে কি এতিয়া টেৰাকোটাৰ যিবিলাকে বস্তু বনায় টেৰাকোটা ইণ্ডাষ্ট্ৰী যিবিলাক বস্তু বনায় তাৰ বাবে বতাহৰ আছে নহয় বতাহৰ দ্বাৰা নহয় কিহৰ দ্বাৰা চলিত এইটো সৌৰশক্তিৰ দ্বাৰা চলিত কিহৰ দ্বাৰা চালিত এইটো সৌৰশক্তিৰ দ্বাৰা চালিত টেকন'লজি তেওঁলোকে বিকাশ কৰাৰ কথা কৈছে এইটো ৰুটাকৰ অধীনত কি কৈছে সৌৰশক্তিৰ বিকাশৰ কথা কৈছে গম পাইছেনে ইয়াত তেওঁলোকে উইণ্ড পাৱাৰৰ কথা কোৱা নাই তো আনচাৰ কোনটো হ'ব আমাৰ অকল 1 and 2 অনলি উত্তৰ কোনটো হ'ব 1 আৰু 2 ঠিকে আছে আমি এইটো প্ৰশ্ন চালো ওকে তাৰ পিছত আহক আমি কি দিছে তাৰ পিছত আমি চাও কি দিছে ইয়েস আমাৰ আহিল হান্তা ভাইৰাছ মাজতে খুব আমি শুনিলো যে আকৌ লকডাউন হ'ব নেকি কিবা হ'ব নেকি আকৌ হান্তা ভাইৰাছ ওলাইছে হয় নহয় জাহাজ এখনত হান্তা ভাইৰাছৰ অৱস্থিতি পোৱা গৈছিলে তো এইবাৰ কি কৰিছে হান্তা ভাইৰাছৰ ওপৰত প্ৰশ্ন আহিছে কিদৰে আহিছে আমি চাও হান্তা ভাইৰাছ প্ৰধানকৈ নিগনি বা নিগনি ইয়েস হয় এইটো ৰডেন্সৰ পৰা বিয়পে ৰডেন্স মানে কেনেকুৱা নিগনি জাতীয় যিবিলাক বস্তু আছে তাৰ পৰা হান্তা ভাইৰাছ আমাৰ ওচৰলৈকে আহে ঠিকে আছে হান্তা ভাইৰাছ কি হয় নিগনি জাতীয় বা হেনেকুৱা ধৰণৰ স্তন্যপায়ী প্ৰাণী বা ৰডেন্সৰ পৰা বিয়পে আমি সেইটো গম পালো ই কি কৰিছে ই মানুহৰ গাত কি কৰে হান্তা ভাইৰাছ পালমোনাৰী সিনড্ৰম ইয়েস ই মানুহৰ গাত কি কৰে হান্তা ভাইৰাছ পালমোনাৰী সিনড্ৰম নামৰ এটা বেমাৰৰ সৃষ্টি কৰে দ্যাট ইজ ফিক্সড আৰু এইটো কাৰেক্ট গম পালো কি দিছে হান্তা ভাইৰাছ যে মানে হাওফাও টাৰ্গেট কৰে ইহক কিয় কৰে আমাৰ হান্তা ভাইৰাছ কিহক টাৰ্গেট কৰে ই কিডনি আৰু লিভাৰক টাৰ্গেট কৰে ই কিহক টাৰ্গেট কৰে ই টাৰ্গেটেড কিডনি এণ্ড লিভাৰ অফ এ হিউমেন বডি ঠিকে আছে হান্তা ভাইৰাছে মানুহৰ কিডনি আৰু হাওফাওৰ নিচিনা অংগক কি কৰে ডাইৰেক্ট টাৰ্গেট কৰি তাক ফেল কৰি পেলাই গতিকে লাংছ দিয়াটো কি হ'ব এইটো ভুল হ'ব হান্তা ভাইৰাছ সংক্ৰমণ প্ৰতিৰোধ কৰিবলৈ বৰ্তমান বিশ্বতে কাৰ্যকাৰী প্ৰতিষেধক আছে নহয় ভুল হান্তা ভাইৰাছৰ কাৰণে কোনো ডাইৰেক্টলি মেডিচিন নাই বা কোনো ডাইৰেক্টলি কি নাই চিটা নাই হান্তা ভাইৰাছৰ কাৰণে কি আছে হান্তা ভাইৰাছৰ কাৰণে কি আছে সাপোৰ্টিভ ট্ৰিটমেণ্ট আছে যি বেমাৰ বা যি লক্ষণ দেখালে সেই লক্ষণ অনুযায়ী কি কৰিব ট্ৰিটমেণ্ট কৰিব ইউ কেন অনলি গিভ দেম সাপোৰ্টিভ ট্ৰিটমেণ্ট অকল আপুনি তাক সাপোৰ্টিভ ট্ৰিটমেণ্টহে দিব পাৰিব তাতকে বেলেগ দিব নোৱাৰে ডাইৰেক্টলি কি নাই ভেকচিন নাই তো আমি কি চালো ইয়াৰ কোনটো কাৰেক্ট হ'ব বুলি গম পালো এতিয়া আমি চাওঁ কোনটো কাৰেক্ট হ'ব গম পাওঁ আমি এক নম্বৰটো কাৰেক্ট হ'ল নিগনি জাতীয় দুই নম্বৰটো কি কৰে হান্তা ভাইৰাছ পালমোনাৰী তো কোনটো শুদ্ধ অকল 1 and 2 শুদ্ধ ঠিকে আছে কি হ'ল আমাৰ অকল 1 and 2 টোকে আমি শুদ্ধ বুলি ক'ব পাৰিম ঠিকে আছে দিছ টু আৰ কাৰেক্ট ঠিকে আছে এটা খুব ইম্পৰ্টেণ্ট হয় দেন আমি চাওঁ কুৱেশ্যন নম্বৰ 91 ইয়াত চাব কি দিছে ইণ্টাৰনেশ্যনেল বিগ কেট এলায়েন্স বা ICBৰ সন্মিলন আছিলে এইটো কি আছিলে ফ'ৰ্থ ইণ্ডো আফ্ৰিকা ফৰাম সন্মিলন আছিলে যা IAF ফ'ৰ্থ বুলি কৈছে তাক স্থগিত ৰখা হৈছে কিহৰ কাৰণে স্থগিত ৰখা হৈছে গম পায় এটা বেমাৰৰ কাৰণে হৈছে কি ইবোলা ভাইৰাছ এই ইবোলা ভাইৰাছৰ কাৰণে আন্তঃৰাষ্ট্ৰীয় বিগ কেট এলায়েন্স এই যে বিগ কেট এলায়েন্সৰ কথা কৈছে ইয়াৰ যে তেওঁলোকে কিছুমান মানে কিছুমান জন্তু যেনেকৈ বাঘ সিংহ নাহৰ ফুটুকি বা মানে কি লিঅ'পাৰ্ড বা স্নো লিঅ'পাৰ্ড গম পাইছেনে এনেকুৱা ধৰণৰ যিবিলাক মানে বিৰল জন্তু আছে বিগ কেট প্ৰজাতিৰ জন্তু আছে সিহঁতৰ সংৰক্ষণ কৰা দেশসমূহৰ মাজত
যিবিলাক আফ্ৰিকা আৰু ভাৰতত আফ্ৰিকাৰ বহুকেইখন দেশে কৰে আৰু ভাৰতবৰ্ষতো কৰা হয় তো এনেকুৱা দেশবিলাকৰ মাজত এটা সম্পৰ্ক স্থাপনৰ কাৰণে এই ফৰামখন লোৱা হৈছিলে কিন্তু যেতিয়া ইবোলা ভাইৰাছটো খুব বেয়াকৈ বিয়পিছে ন তাৰ কাৰণে কি হৈছে এই ফৰামখন এতিয়াৰ কাৰণে সাময়িকভাৱে ইয়াক এই মানে কি কৰা গৈছে সন্মিলনখন স্থগিত কৰা হৈছে ঠিক আছে কাৰ কাৰণে ইবোলা ভাইৰাছৰ কাৰণে ওকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট আমি গম পালো দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট বুলি গতিকে চাওঁ আমি ওকে এইবাৰ WHO ৰ কথা কৈছে হুৰ কথা কৈছে ঠিক আছে এটা হুৰ প্ৰশ্ন আছে ওকে ওকে 1 second ha 1 second just 1 second ওকে এটা আমাৰ হুৰ পৰা এটা খুব ইম্পৰ্টেণ্ট প্ৰশ্ন আছে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ ফালৰ পৰা কি দিছে যে বিশ্ব স্বাস্থ্য সংস্থাৰ দ্বাৰা তলত উল্লেখ কৰা ৰোগ বা শাৰীৰিক অৱস্থাসমূহৰ ভিতৰত কেইটাক ভাৰতৰ পৰা নিৰ্মূল বা এৰাডিকেটেড হোৱা বুলি প্ৰমাণপত্ৰ দিয়া হৈছে কি কৈছে ভাৰতৰ পৰা পুৰা নিৰ্মূল হোৱা বুলি প্ৰমাণপত্ৰ দিয়া হৈছে ঠিক আছে লেটছ চেক কাক দিয়া গৈছে ট্ৰেকমা ভাৰতৰ পৰা সম্পূৰ্ণ গুচি যোৱা বুলি কৈছে পলিঅ' প্ৰমাণপত্ৰৰে পলিঅ' ভাৰত সম্পূৰ্ণ পলিঅ' মুক্ত ইয়াজ ভাৰত কিয় সম্পূৰ্ণ ইয়াজ মুক্ত ঠিক আছে স্মল পক্স ভাৰতৰ সম্পূৰ্ণ স্মল পক্স মুক্ত বুলি কোৱা হৈছে কিন্তু ভাৰত মেলেৰিয়া আৰু যক্ষ্মা মুক্ত এতিয়ালৈকে হোৱা নাই তো কিমানটাক ভাৰতৰ পৰা নিৰ্মূল হোৱা বুলি কৰা হৈছে কেৱল 4টা কেইটাক কেৱল 4টাকহে ভাৰতৰ পৰা সম্পূৰ্ণ নিৰ্মূল হোৱা বুলি কোৱা গৈছে বাকি কিটা হোৱা নাই মেলেৰিয়া আৰু যক্ষ্মাক ভাৰতৰ পৰা এৰাডিকেট হোৱা বুলি ৰাষ্ট্ৰসংঘৰ মানে কি বিশ্ব স্বাস্থ্য সংস্থাই আমাক WHO এতিয়ালৈকে কোনো ধৰণৰ সাৰ্টিফিকেট প্ৰদান কৰা নাই ঠিক আছে এই দুটা ইম্পৰ্টেণ্ট পইণ্ট হয় চাই যাব সায়েন্স এণ্ড টেকৰ প্ৰশ্ন বুলি আমি ক'ব পাৰো ইয়াক ওকে তাৰ পিছত আৰু এটা প্ৰশ্ন আছে এই প্ৰশ্নটো আমাৰ ডায়েবেটিছৰ লগত জড়িত নহয় ভাৰতবৰ্ষ পৰিছে কি এতিয়া আটাইতকৈ কয় নহয় মানে ডায়েবেটিছৰ কাৰণে মানে আটাইতকৈ কয় নহয় হাই ইণ্টেনচিটি ডায়েবেটিছ কাউণ্ট্ৰি কোন হয় ভাৰতবৰ্ষত কি হৈছে মানুহৰ ডায়েবেটিছ যথেষ্ট পৰিমাণে বৃদ্ধি পাইছে হয় নহয় খুব এটা চিন্তাৰ বিষয় শুনিছে কি যে সেমাগ্লুটাইড তলত উল্লেখ কৰা কোনটো শাৰীৰিক অৱস্থা বা ৰোগৰ বাবে ব্যৱহাৰ কৰা হয় এই যিটো সেমাগ্লুটাইড আছে সেই সেমাগ্লুটাইড কাৰ কাৰণে প্ৰস্তুত কৰে গম পায় টাইপ 2 ডায়েবেটিছ বা মেলিটাছ ইয়াক টাইপ 2 ডায়েবেটিছৰ কাৰণে ইউজ কৰে এই দুটা মেডিকেল টাৰ্ম হয় সায়েন্স এণ্ড টেকৰ ইম্পৰ্টেণ্ট প্ৰশ্ন হয় সেমাগ্লুটাইড এইটো কি হৈছে টাইপ 2 ডায়েবেটিছ লগতে কি জানে অবেচিটি মানুহ খুব শকত হৈ যায় এক্সট্ৰা চৰ্বি থাকে চৰ্বি কমাবলৈ মেডিচিনবিলাক ব্যৱহাৰ কৰে গম পাইছেনে টাইপ 2 ডায়েবেটিছ মেলিটাছ লগতে কি এক্সট্ৰা ফেট আৰু অবেচিটি ৰিডাকশ্যনৰ কাৰণেও বহুতক ইয়াক কি কৰা হয় মিক্স আপ কৰি ইউজ কৰা হয় কাক ইউজ কৰা হয় এয়া সেমাগ্লুটাইডক ইউজ কৰা হয় তো যদি নামটো যদি সেমাগ্লুটাইড গম পাব যে হয় ডায়েবেটিছ মেলিটাছ টাইপ 2 ডায়েবেটিছ মেলিটাছৰ কাৰণে ইউজ কৰিছে নহ'লে বা ইয়াক কিবা অবেচিটি ৰিলেটেড বেমাৰৰ কাৰণে ইয়াক ইউজ কৰা হৈছে ঠিকে আছে তো এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন আছিলে ডায়েবেটিছৰ লগত জড়িত আমাৰ সায়েন্স এণ্ড টেকৰ পৰা ওকে নেক্সট আমি চাওঁ এইটো কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট ৰিগাৰ্ডিং আৰিমৰা চাপৰি মই অসমীয়াত ওলাইছোঁ দেই অসমৰ কি আৰিমৰা চাপৰি এটা প্ৰশ্ন সুধিছে আৰিমৰা চাপৰি কাৰেণ্ট এফেয়াৰ্ছৰ এটা পাৰ্ট হয় ঠিকে আছে ইয়াত চাব কি দিছে আৰিমৰা চাপৰি কি দিছে কাছাৰ জিলা একেবাৰে ভুল কাছাৰ জিলা হ'বই নোৱাৰে এইটো ক'ত আছে আমাৰ তেজপুৰৰ সমীপত আছে ক'ত আছে আমাৰ তেজপুৰৰ সমীপত আছে মানে ক'ত আমাৰ শোণিতপুৰ হয় নহয় মানে ক'ত পৰে আমাৰ শোণিতপুৰ এইটো কাছাৰ হ'বই নোৱাৰে হয় নহয় এইটো কি এটা নদীৰ দ্বাৰা সৃষ্টি হোৱা এটা কি হৈছে উপকূল আমাৰ মানে শোণিতপুৰ আছে আমাৰ ঠিকে আছে এইটো ক'ত পৰি বৰাকত পেলাই দিছে কাছাৰত যিটো কি হয় সম্পূৰ্ণ এটা ভুল হিচাপ হয় ঠিকে আছে গতিকে আমাৰ শোণিতপুৰ হলে কি হৈ গ'ল ব্ৰহ্মপুত্ৰ হয় নহয় শোণিতপুৰ হলে কি হ'ল ব্ৰহ্মপুত্ৰ নদীৰ এটা কি হয় আৰ্দ্ৰভূমি হয় ইয়াত কি পাওঁ আমি বনৰীয়া মহ বাঘ হাতী ইয়েছ সকলো আছে ইয়াত কি হৈছে ৰিচেণ্টলি ইউৰেছিয়ান ক্ৰেনৰ নিচিনা পৰিভ্ৰমী চৰায়ে শীতকালীন আশ্ৰয়স্থলী ব্যৱহাৰ কৰি আছে হয় নহয় ইয়াক ব্যৱহাৰ কৰি আছে কিন্তু
আমি আৰু লাষ্ট অপশ্যন চাব লাগিব দেই আমি ফিক্স কাৰেণ্ট চলো কি দিছে ইয়াত কি দিছে 4 নম্বৰটো আৰিমৰা মূলতঃ মীন পালন আৰু জলসিঞ্চনৰ উদ্দেশ্যে কৃত্ৰিমভাৱে নহয় এইটো কৃত্ৰিমভাৱে নহয় এইটো ইয়াক কোনে এইটো কিহে প্ৰস্তুত কৰিছে ইয়াক আৰিমৰা ইয়াক কৰিছে ব্ৰহ্মপুত্ৰ নদীৰ দ্বাৰা এইটো কিহৰ দ্বাৰা সৃষ্টি হৈছে এইটো ব্ৰহ্মপুত্ৰৰ দ্বাৰা ব্ৰহ্মপুত্ৰৰ দ্বাৰা সৃষ্টি হোৱা এটা উপকূলীয় আৰ্দ্ৰভূমি বা ৰিভাৰ ৱেটলেণ্ড হয় এইটো কি হয় মেন মেড নহয় এইটো এটা কি হয় প্ৰেক্টিকেল কি হয় এটা নেচাৰেল হয় ঠিক আছে গতিকে আমি কি দেখিলো কুৱেশ্যন 1 টো ৰং যেটো বৰাক আৰু কাছাৰ কথা ক'লে হয় নহয় কুৱেশ্যন 4 টো ৰং ইয়াক কি বুলি কৈছিল লোকে তেলে কি বুলি কৈছে কুৱেশ্যন 4 ইয়াক মেন মেড বুলি কৈছে মেন মেড হ'বই নোৱাৰে তো কোনটো হ'ব কল 2 আৰু 3 মানে ইয়াত কি আছে বিভিন্ন ধৰণৰ বনৰীয়া জন্তুৰ বাসস্থান লগতে পৰিভ্ৰমী চৰাই কি হয় এটা শীতকালীন আশ্ৰয়স্থল হয় ঠিক আছে 2 আৰু 3 টো কাৰেক্ট ওকে তো এইটো চালো তাৰ পাছত চাও আমি 95 কি দিছে এইটো বেন টোড জেকো বা কি হয় বেকা আঙুলিয়া কেকো সাপ নামৰ নতুন প্ৰজাতি চাইৰোটোডেক্টেলাইজ বনৰক্ষক তাৰ নাম কি দিছে চাইৰোটোডেক্টেলাইজ কি দিছে বনৰক্ষক হয় নহয় এইটো কল আৱিষ্কাৰ কৰা গৈছে ডিমা হাছাৰ এইটো জাতিংগাত এটা আৱিষ্কাৰ কৰা গৈছে কত আৱিষ্কাৰ কৰা গৈছে ডিমা হাছাৰ কাৰ্বি আলং নহয় এইটো ডিমা হাছাৰ জাতিংগাত তাক আৱিষ্কাৰ কৰা গৈছে গম পাইছে নে এই চাইৰোডক্টাইল বনৰক্ষকক আমাৰ ডিমা হাছাৰ জাতিংগাত আৱিষ্কাৰ কৰা গৈছে ঠিক আছে এটা কাৰেণ্ট এফেয়াৰ্সৰ এটা ইম্পৰ্টেন্ট প্ৰশ্ন হয় ঠিক আছে এটা আমি চালো তাৰ পাছত কি হিলে আমাৰ সিকেল সেল ডিজিজৰ কথা আমি জানো কি যে ভাৰতবৰ্ষৰ যিবিলাক মানে ধৰক জনজাতীয় লোকসকল আছে তেওঁলোকৰ মাজত খুব বেমাৰ দেখা যায় হেতু কি জানে এই সিকেল সেল ডিজিজ ইজ ৰিলেটেড টু এনিমিয়া ঠিক আছে কিহৰ লগত জড়িত এনিমিয়াৰ লগত জড়িত ই কি কৰে জানে এই বেমাৰটোৱে যিবিলাক আমাৰ ৰেড ব্লাড সেল আছে ন ৰেড ব্লাড সেল এটেক কৰে তাৰ ফলত কি হয় জানে ফটকে কঁকাল বিষায় হাত বিষায় গাঁঠিৰ বিষ হয় ভৰি বিষ হয় মানে ব্লাড সেলবিলাক ঠিক হৈ যায় আৰু ইয়াৰ ৰিস্ক আছে কি কিহৰ ৰিস্ক কৰিব পাৰে হাৰ্ট এটেকৰ বৃদ্ধি কৰিব পাৰে তো সেই বেমাৰটোৰ এটা কি হয় এটা জিন থেৰাপি হয় যাতে কি কৰে জিনটোকে এটা মডিফাইড কৰি জিন শক্তিশালী কৰি যাতে সিকেল সেল ডিজিজ নহওক তাক প্ৰতিৰোধ কৰিবলৈ কি ব্যৱহাৰ কৰা যায় সেই বিৰসা 101 হেতু কি হয় হেতু স্ক্ৰিপচাৰ আধাৰিত জিন থেৰাপি ইউজ কৰা হয় আৰু এইটো কাক টাৰ্গেট কৰা গৈছে ভাৰতৰ প্ৰায় 7 কোটি জনজাতীয় মানুহক এই বেমাৰৰ পৰা ৰক্ষা কৰাৰ উদ্দেশ্যে বা এই বেমাৰৰ যিবিলাক বেমাৰ আছে হয় নহয় তাৰ পৰা উদ্ধাৰ কৰাৰ কাৰণে এই ট্ৰিটমেন্টটো আৰম্ভ কৰা গৈছে ঠিক আছে বিৰসা 101 নেক্সট কি হিল চাও আমি পেক্স সিলিকা বাপৰে আমেৰিকাটো কবই নালাগে হয় নহয় আমেৰিকা কাহিনী লগত আপোনালোকে জানে বলে কোনোবাই নিউক্লিয়াৰ অস্ত্ৰ ইউজ কৰিছে গতিকে বেলেগক কৰিব নিদিও ইয়াৰ লগত যুদ্ধ কৰি আছে ইয়াৰে নিউক্লিয়াৰ অস্ত্ৰ লব বুলি এটা পেক্স সিলিকা কি কৰিছে আমেৰিকা ইনিচিয়েটিভ হয় তো আমেৰিকাই কি কৈছে এটা সিলিকন যাৰ খুব বেছি ডিমান্ড আৰু লগতে হেদিকুৱা যিবিলাক হাই ভ্যালু মিনাৰেলছ আছে হিহতক যাতে কোনো বেলেগ মানুহে মানে যুদ্ধৰ কাৰণে ইউজ নকৰে বা কয় নহয় একমাত্ৰ নিজৰ একপক্ষে ইউজ কৰিব নোৱাৰে তাৰ কাৰণে এটা কি কৰিছে এটা সাপ্লাই চেইনৰ সিস্টেম এটা বনাইছে আমেৰিকা বনাইছে একচুয়ালি আমেৰিকা স্বাৰ্থ জড়িত হৈ আছে আৰু তাৰ কাৰণে কি কৰিছে হিহতি এই পেক্স সিলিকা ইনিচিয়েটিভটো লৈছে তাক আৰম্ভ কোনে কৰিছে ইউএছএ বা ইউনাইটেড ষ্টেট অফ আমেৰিকা মানে কি সিলিকন আৰু হেনেকুৱা যিবিলাক ৰেয়াৰ কৈছো নহয় মেটেৰিয়েলছ আছে হয় না ৰেয়াৰ আৰ্থ মেটেৰিয়েলছ আছে সেইবিলাকৰ ওপৰত যেটো এতিয়া সাপ্লাই চেইন থাকিব তাকে পেক্স সিলিকাই কি কৰিব কন্ট্ৰোল কৰিব আৰু তাৰ মূল হোতা কোন হৈছে সেই ইউএছএ ঠিক আছে এইটো কি আমাৰ এটা কাৰেণ্ট এফেয়াৰ্সৰ এটা খুব ইম্পৰ্টেন্ট প্ৰশ্ন ঠিক আছে পেক্স সিলিকা নেক্সট আমাৰ কি হিলে ওকে হা এইটো সৰুতে সহজ প্ৰশ্ন আমি সৰু থাকতে আমাৰ ক্লাছ 9 10ত পঢ়ি আহিছো প্ৰশ্ন হয় নহয় আমাৰ ক্লাছ 9 10ৰ এই প্ৰশ্নটো আমি খুব বাৰে বাৰে পঢ়ি আহিছো আমি এইটো প্ৰশ্ন কেইবাবাৰ পাইছো দেখাই গৈছো এইটো আমাৰ শিকিছে আমাৰ একেবাৰে সায়েন্স এণ্ড টেকৰ সহজ প্ৰশ্ন একদম পানী প্ৰশ্ন এইটোতো আপোনালোকে দিবলৈ আশা আছে মোৰ ঠিকে আছে হা মাছ আৰু ভেলোচিটিৰ ওপৰত প্ৰশ্ন দিছে ইউ পিপল অলৰেডি নো মাছ আৰু ভেলোচিটিৰ ওপৰত প্ৰশ্ন দিছে চাওকচোন কি দিছে ভেক্টৰ স্কেলাৰৰ ওপৰত প্ৰশ্ন দিছে একেবাৰে সহজ টপিক হয় নহয় একেবাৰে সহজ টপিক কি দিছে কনসিডাৰ দা ফলোইং স্টেটমেন্ট বেসড অন ভেলোচিটি এণ্ড মাছ ভেলোচিটি ইজ এ ভেক্টৰ কোৱান্টিটি ভেক্টৰ মানে কি হয় যাৰ কি আছে ডাইৰেকশন এণ্ড ম্যাগনিটিউড দুটাই আছে মানে দিশ আৰু মান দুটাই আছে পিছে ভেলোচিটি ইজ এ ভেক্টৰ কোৱান্টিটি দ্যাট হ্যাজ both magnitude and direction yes correct ভেলোচিটিৰ কথা আমি জানো হয় নহয় আৰু কি আছে দিয়া mass of a body changes when it is taken to different places like moon or mars নহয় মনত ৰাখিবা দুটা বস্তু এটা কি আছে ভৰ এটা কি আছে আমাৰ ভৰ মানে কি হয়
মাছ বস্তু এটাৰ মাছ সদায় কি থাকে ফিক্স থাকে কি থাকে বস্তু এটাৰ সৰি দেই বস্তু এটা যদি ভৰ বা মাছ বুলি কওঁ সেইটো সদায় ফিক্স থাকে এইটো কেতিয়াও চেঞ্জ নহয় বস্তুৰ কি চেঞ্জ হয় জানেনে বস্তুৰ অকল ওয়েট চেঞ্জ হয় গম পাইছেনে বস্তুৰ কি চেঞ্জ হয় ওয়েট ওজনহে সলনি হয় ঠিকে আছে ওকে এইটো কোনটো হ'ব কাৰেক্ট অকল 1 অনলি কোনটো কাৰেক্ট হ'ব অকল 1 অনলি আমাৰ কাৰেক্ট হ'ব 1 সেকেন্ড আমাৰ কাৰেক্ট কি হ'ব অকল 1 অনলি ঠিক আছে আমি পাইছোই দে আমি ইয়াৰ পাছত জেপি ছাৰ ক্লাছ ল'ব আপোনালোকৰ কেইবাটা গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত ঠিক আছে তো আমি কোনটো কাৰেক্ট পালো আমাৰ অনলি 1 কি হ'ব প্ৰথমটো শুদ্ধ হয় নহয় মাছ অফ এ বডি চেঞ্জ মাছ চেঞ্জ নহয় কি চেঞ্জ হয় অকল ওয়েট চেঞ্জ হয় ঠিক আছে এইটো হৈ গ'ল আমাৰ চলো इसके बाद को देखते हैं কি আছে হ্যাঁ এইবাৰ দিছে কি এইটো প্লেনৰ ওপৰত প্ৰশ্ন এইবাৰ কিহৰ ওপৰত দিছে আমাৰ এটা প্লেনৰ ওপৰত প্ৰশ্ন দিছে ঠিক আছে চাওক কি দিছে question number 99 let's check question number 99 okay consider the following statement regarding aircraft propulsion engine এয়াৰক্ৰাফ্টৰ ইঞ্জিনৰ ওপৰত এটা প্ৰশ্ন সুধিছে ঠিক আছে এই প্ৰশ্নটো চাও কি দিছে ওকে এ টাৰ্বোফেন ইঞ্জিন ইজ ওয়াইডলি ইউজড ইন কমাৰ্চিয়েল ইয়েস টাৰ্বোফেন ইঞ্জিনত কি হয় আমাৰ টাৰ্বোফেনত আমাৰ কমাৰ্চিয়েল কামত ইউজ কৰে ই কি কৰে যেটো এয়াৰ থাকে ন এয়াৰ সাৰ্কুলেশনটো টানি লৈ কেনে ভেন্টেৰে বাইপাস কৰি দিয়ে ঠিক আছে তো এই প্ৰথমটো কাৰেক্ট হয় টাৰ্বোফেন কি হয় সায়েন্স এণ্ড টেকৰ প্ৰশ্ন কাৰণ চাব সায়েন্স এণ্ড টেকৰ গুৰুত্ব বহুত বাঢ়িছে এই সায়েন্স টাৰ্বোফোনটো কি হয় এইটো আমাৰ কি হয় এটা মানে কমাৰ্চিয়েলত ইউজ কৰে ৰেমজেট ইঞ্জিনত কি থাকে কোনো ৰোটেটিং পাৰ্ট নাথাকে ইয়াত কি থাকে কোনো ৰোটেটিং পাৰ্ট নাথাকে ঘূৰি থকা পাৰ্ট মানে কোনো প্ৰপেলাৰ বেস নহয় ইয়াত কি থাকে বতাহৰ কি কৰে যেতিয়া বস্তুটা সম্পূৰ্ণ স্পিডত যায় ন ই বতাহটোক নিজে টানি আনি কম্প্ৰেছ কৰে আৰু সেইটো ফোৰ্স ইউজ কৰি কয় তীব্ৰ গতিত ৰেমজেট বিলাক আগুৱাই যায় চাব ইঞ্জিন চাব টাৰ্বোফেন ৰেম যাৰ থাকে স্ক্ৰেমজেট এই স্ক্ৰেমজেট ক'ত ইউজ কৰে জানা না এইটো ইউজ কৰে স্পেচৰ যিবিলাক ৰকেট থাকে মহাকাশত ৰকেট থাকে তাত এই স্ক্ৰেমজেট ইঞ্জিন ইউজ কৰে হয় নহয় এইটো কি কৰে সাবসনিক নহয় এইটো কি হয় হাইপাৰসনিক কি হাইপাৰসনিক ইয়াৰ স্পিড কি থাকে জানা না Mach 5 or above মানে শব্দৰ গতিবেগত কেই আগত যায় কি গলো Mach 5 বা তাতকে স্পিডত কোন যায় স্ক্ৰেমজেট যায় এটো প্যাসেঞ্জাৰ ইউজ নকৰে এটো কত কৰে মহাকাশৰ টেকনলজি বা ৰকেট সেই সময়ত এটো ইউজ কৰা যায় লগতে কি হচ্ছে মিসাইল যেটা মিসাইল মাৰি পঠিয়ানো ক্ষেপণাস্ত্ৰ তাতো কি ইউজ কৰো আমি এই স্ক্ৰেমজেট ইঞ্জিনটো ইউজ কৰো তো কোনটো কাৰেক্ট আমাৰ অনলি 1 and 2 কাৰেক্ট ঠিক আছে কোনটো কাৰেক্ট 1 and 2 কাৰেক্ট ঠিক আছে ইয়াৰ পিছত মূৰ ভাগৰ লাষ্টৰ প্ৰশ্ন কৰিম এতিয়া দেই মূৰ ভাগৰ লাষ্টৰ প্ৰশ্ন কৰিম আহকচোন চাও কিটো দিয়া আছে চাও আমি চাও লেটস চেক হা এটো কিহৰ ওপৰত প্ৰশ্ন আছে এইটো আছে পদ্ম এৱাৰ্ডৰ ওপৰত আহক পদ্ম এৱাৰ্ডৰ ওপৰত প্ৰশ্নটো কৰো একদম ইম্পৰ্টেন্ট মোস্ট ইম্পৰ্টেন্ট প্ৰশ্ন দেই পদ্ম এৱাৰ্ড অসমৰ পৰা পোৱা পদ্ম এৱাৰ্ডৰ মানুহসকল চাওকচোন কোনে কি বিষয়ত পদ্ম এৱাৰ্ড লাভ কৰিছে চাওক কোনে কি বিষয়ত পদ্ম এৱাৰ্ড লাভ কৰিছে আপোনালোকে চাওক এতিয়া চেক কৰক এইটো পদ্ম এৱাৰ্ডৰ বস্তুটো পাৰিবনে এইটো কি জানে কবীন্দ্ৰ পুৰস্কাৰ কিহৰ কাৰণে পাইছে কবীন্দ্ৰ পুৰস্কাৰ পাইছে কি ৰাজহুৱা পৰিক্ৰমা বা পাব্লিক এফেয়াৰ্ছৰ কাৰণে পাইছে যোগেশ দেৱে কিহৰ কাৰণে পাইছে কৃষি খণ্ডত বঢ়াতে অৱদানৰ কাৰণে পাইছে নুৰুদ্দিন আহমেদ তেওঁ কিহৰ লগত জড়িত অবভিয়াসলি নামটো শুনিছো আমি হয় নহয় ভ্ৰামান্যমান থিয়েটাৰৰ লগত জড়িত মানুহ তেওঁ তাতে লাভ কৰিছে আৰু ঠিক হৰিচৰণ শইকীয়া অসমৰ প্ৰসিদ্ধ এজন সত্ৰীয়া আৰ্টিষ্ট হয় ঠিক আছে তো এইমতে কি হ'ব A2 B3 C4 আৰু D1 তো কি হ'ব অপচন নম্বৰ 1 ঠিক আছে
গতিকে এইকেইটা আছিলে মোৰ প্ৰশ্ন ইয়াৰ পাছত আমাৰ যিখিনি মানে সংগীতা মেমৰ মই কৰাৰ পাছত যিখিনি মোষ্ট ইম্পৰ্টেণ্ট ক্লাছেছ বা টপিকখিনি বাকী আছে সেইখিনি আমাৰ জেপিছে আপোনালোকক দেখাই দিব ছাৰ প্লিজ এইখিনি আপুনি কণ্টিনিউ কৰি দিয়ক Thank you, Pandit sir. So, hello everyone, very good evening to all of you. So, তোমালোকৰ যিখিনি ক্লাছ হৈ আছিলে ৰিমেইনিং কুৱেশ্যনখিনি আমি ডিছকাশ্যন কৰিম পাৰ্ট 2 FLT ফুল লেংথ টেষ্ট এট Advait IAS একাডেমি আমি ডিছকাশ্যন কৰি আছোঁ ডেফিনেটলি এই কুৱেশ্যনবোৰ আপোনালোকক সহায় কৰিব আমাৰ আপকামিং প্ৰিলিমছৰ কাৰণে ওকে হাৰ্ডলি আজিৰ পৰা আমাৰ হাতত 29 ডেজ আছে ওকে চ' এটা কথা মন কৰিব যে টেষ্ট চিৰিজ কৰিলে কি হয় যে আমি সেই টপিকবোৰ গম পোৱা যায় যে কোনবোৰ টপিকৰ ওপৰত আমি ফ'কাছ কৰিব লাগিব যেনেকৈ এই লাষ্টৰ যিটো টপিক দিছ টপিক ইজ ভেৰি ইম্পৰ্টেণ্ট আছাম কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহিব ওকে পদ্ম এৱাৰ্ড কোনে কোনে পাইছে কোনকেইটা ফিল্ডত পাইছে চ' তেনেকৈ কুৱেশ্যন আহিব গতিকে এই যিটো টপিক লাষ্ট টপিকটোৰ পৰাই মই ষ্টাৰ্ট কৰিছোঁ যে এই টপিকটো আপোনালোকে ভালকৈ কৰি যাব মানে ওকে চ' ইয়াৰ আগত আৰু এটা টপিক ছাৰে ডিছকাশ্যন কৰি আছিলে যে যিটো আমাৰ ছায়েন্স এণ্ড টেক ওকে জেনেৰেলি ষ্টুডেণ্টৰ মাজত এটা কনফিউজন এটা আহে যে ছাৰ ছায়েন্স এণ্ড টেকৰ কাৰণে আমি কি পঢ়িম ওকে চ' অলপ আগতে এটা কুৱেশ্যন ডিছকাশ্যন কৰি আছিলে আই থিংক কুৱেশ্যন নম্বৰ 98 ওকে যে ভেলচিটি মাছ ৱেইট এইবোৰ কি হয় ডিফাৰেঞ্চ কি হয় এইবোৰ ভালকৈ আপোনালোকে চাই যাব ভেক্টৰ কোৱান্টিটি স্কেলাৰ কোৱান্টিটি কি হয় ওকে ভেক্টৰ কি হয় স্কেলাৰ কোৱান্টিটি কি হয় এইবোৰ আপোনালোকে ভালকৈ চাই যাব কাৰণ এইখিনি পাৰ্ট আমাৰ কি হয় যে দিছ ইজ এ ছায়েন্স এণ্ড টেক ওকে ষ্টেটিক ছায়েন্স এণ্ড টেক ফিজিক্স কেমেষ্ট্ৰি মেথমেটিক্স আহে আমাৰ অলপ বায়'লজি ওকে চ' ফিজিক্সৰ কুৱেশ্যন কিন্তু পৰীক্ষাত অহা দেখা পোৱা যায় বেচিকেলি ইন CCE প্ৰিলিমছ এক্সামিনেশ্যন গতিকে এই যিবোৰ টপিক আছে ভেলচিটি কি হয় মাছ কি হয় ৱেইট কি হয় ভেক্টৰ কোৱান্টিটি কি হয় স্কেলাৰ কোৱান্টিটি কি হয় এইবোৰ এবাৰ ভালকৈ চাই যাব ইয়াৰ পৰা কুৱেশ্যন আহিব কিন্তু কাৰণ আগতো ইয়াৰ পৰা কুৱেশ্যন আহিছে চ' এনিৱেজ আই উইল ষ্টাৰ্ট ফ্ৰম কুৱেশ্যন নম্বৰ 51 যিখিনি আমাৰ আছাম স্পেচিফিক আছিলে চ' তাৰ পৰা আই উইল ষ্টাৰ্ট দি টপিক ওকে চ' লেটছ ষ্টাৰ্ট দি ক্লাছ আৰু আপোনালোকে কুৱেশ্যনবোৰৰ আনচাৰ কৰি যাব আমাৰ লগত okay fine now let's come to question number 51 I will zoom it মই zoom কৰি আছো question number 51 hope is it visible now এটো এটা ভিজিবল হৈ আছে ওকে লাইন সিস্টেমৰ ওপৰত আমাৰ কুৱেশ্যন এটা আহিছে ওকে so this question is on line system okay just wait okay fine now so hope এটা দেখা পাইছে আপোনালোকে কুৱেশ্যনটো ভালকে line system question number 51 okay so kali moi question number I think 50 শেষ কৰিছিলো okay I will start now question number 51 the line system etu line system to amar agote APSC khudise ke baba line system to actually hoy ki ke babaru khudise gotike line system upor we should know so ya correct answer to ki hobo anyone kunubai jodi kobo pare eta repeated theme upor ek question to ahise amar repeated theme আৰু ইয়াৰ ওপৰত কুৱেশ্যন আমাক আগতে আহি আছে লাইন সিস্টেম টু এনকাৰেজ দি মাইগ্ৰেশ্যন ফ্ৰম ইষ্ট বেংগল টু আসাম টু সেটেল মাইগ্ৰেন্ট ইন segregated area and regulate the influx of immigrant to provide separate electorate for the migrant community promote tea plantation activities so line system to amar ki hoy je 1920 introduce korisile so etu tea plantation or logot to nohoy it was basically for immigrant ro karone asile yes or no so etu asile migration to encouragement ro karone asile to regulate asile actually so okay to settle the migrant in segregated area and regulate the influx of immigrant okay so your answer to ki hobo amar option B hobo etia sok line system to question to ami enake banaisu next question kane khuribo je line system to ketia introduce korisile line system to ketia introduce korisile keteba year to khudibo pare 1920 1930 1940 like that but you should know about the system a system to ketia anisile kun kita district mainly etu introduce korisile up to that ami janibo lagibo thik ase this is a part from Assam
কোনকিটা ডিস্ট্ৰিক্টত লাইন সিস্টেমটো বেসিক্যালি ইমপ্লিমেন্ট কৰিছিলে হেতু আমি জানিব লাগিব ওকে সো 51 ৰ পিছত আই উইল গো টু নেক্সট কোৱেশ্চন নম্বৰ 52 কাম টু কোৱেশ্চন নম্বৰ 52 সো এই কোৱেশ্চনটো হৈছে যে উইথ ৰেফাৰেন্স টু ওমেন পাৰ্টিসিপেশন ইন দি নেশনালিষ্ট মুভমেন্ট ইন আসাম ওকে ভাৰতৰ স্বাধীনতা সংগ্ৰামত আমাৰ মহিলাসকলৰ অৱদান তাৰ ওপৰত কোৱেশ্চনটো আহিছে নেশনালিষ্ট মুভমেন্ট ইন আসাম consider the following statement women wing of congress in assam was formed in september 1938 pushpalata das and amal prabha das served as joint secretary of the women's wing all assam girls student committee was formed at guwahati in 1941 and konaklata borua and budheshwari hazoika were associated with mittu bahini which of the following statement are correct kuntu statement correct ami yar pora uliabo lage so this is women participation of from Assam in national movement okay so yeah correct answer to ki hobo 52 correct answer to ki hobo anyone আপোনালোকে question number যেতিয়া answer কৰিব তেতিয়া সেই কি কৰিব লাগিব যে question number টো লিখি পেলাই answer টো লিখিব তেতিয়া গম পাম যে কোনটো question answer দিছে ঠিক আছে 52 বুলে a b c d like that okay so ভাল আপোনালোকৰ এটা কি হৈ যাব revision হৈ যাব which of the following statement given are incorrect খুদিছে incorrect কোনটো হয় হেতু খুদিছে which of the following statement are incorrect এটো মাইন্ড কৰিব যে পৰীক্ষা কেতিয়াবা কাৰেক্ট খুদে কেতিয়াবা ইনকাৰেক্ট খুদে আমি ভালকে পঢ়ি নেছাও ৰংকে মাৰ্ক কৰি অহা যায় আৰু কি হৈ যায় যে আমাৰ কোৱেশ্চনটো ভুল হৈ যায় জনা কোৱেশ্চনটো আমাৰ ভুল হৈ যায় সেইকাৰণে with patience you have to mind the word incorrect খুদিছে নে কাৰেক্ট খুদিছে so ইয়াতে incorrect statement কোনকিটা হয় 1 and 3 1 and 3 are incorrect statement এটা আমাৰ আনসাৰটো কি হ'ব c is the correct answer 52 আনসাৰটো কি হ'ব আমাৰ c হ'ব গতিকে ইয়াতে চাওক গুটেখিনি বহুত বেছি ডিটেইলছত আমি ডিসকাশন কৰিব নোৱাৰিম কিন্তু আপোনালোকে এই টপিকটো পঢ়িব লাগিব যে participation of women from Assam in freedom movement okay ভাৰতৰ স্বাধীনতা সংগ্ৰামত অসমৰ মহিলাসকলৰ অৱদান কি হয় এটো এটা প্ৰিলিমছৰ কোৱেশ্চন মেইনছৰ এটা কোৱেশ্চন হয় ইভেন এই কোৱেশ্চনটো আমাক ভাইভাটো খুদে ঠিক আছে গতিকে এটো এটা ইম্পৰ্টেন্ট টপিক হয় এই বিষয়ে আপোনালোকে অকমান ডিটেইলছত পঢ়ি যাব আসাম হিষ্ট্ৰি আমাৰ যেটো মডাৰ্ন হিষ্ট্ৰি পাৰ্ট হয় তাৰ পৰা আহে কোৱেশ্চন তে বহুত ইম্পৰ্টেন্ট প্ৰিয়ম গোস্বামী সাৰৰ যিখন কিতাপ আছে আপোনালোকে তাতো এই বিষয়ে পাব সো ডোন্ট স্কিপ দি টপিক এবাৰ ভালকে পঢ়ি যাব ওকে কাৰণ ইয়াতে গুটেখিনি এক্সপ্লেনেশন মই কৰিব নোৱাৰো এই ক্লাছটো লৈ আহা মেইন মোটিভটো এটো হৈছে যে ষ্টুডেন্ট সকলে এই যেটো ক্ৰুচিয়েল সময় যাতে ইম্পৰ্টেন্ট টপিকবোৰ যাতে এৰি থৈ না যায় হেকানে এই ক্লাছটো আমি লৈ অহা হৈছে ঠিক আছে so after question number 52 I will discuss about question number 53 question to এবাৰ আমাৰ পৰীক্ষাত খুদিছিল see the question number 53 which among the following leaders was associated with the destruction of Barnagar aerodrome and Sorbuk police station during the Quit India movement so Quit India movement in Assam so এটা Quit India movement ৰ লগত হেতু সময়ত অসমত কোনে এক্টিভ পাৰ্টিসিপেশন কৰিছিল কোন মহিলাই এক্টিভ পাৰ্টিসিপেশন কৰিছিল সেই বিষয়ে আমি জানিব লাগিব 1942 so ইয়াৰ আনসাৰটো কি হ'ব কোৱেশ্চন নম্বৰ 53 কোনোবাই যদি আছে আনসাৰ দিব পাৰে কোৱেশ্চন নম্বৰ 53 আৰু এটো এবাৰ খুদিছে কিন্তু পৰীক্ষাত আমাৰ ওকে so it is ব্ৰজমোহন শৰ্মা কোৱেশ্চন নম্বৰ 53 আনসাৰটো কি হ'ব আমাৰ অপচন বি হ'ব ঠিক আছে next we will discuss about question number 54 এই 54 যেটো কোৱেশ্চন আমি ডিসকাস কৰিছো এই কোৱেশ্চনটো আমাৰ কি হয় যে this question is from যদি মই আৰু অলপ জুম কৰিব লাগে আৰু অলপ জুম কৰি দিম ঠিক আছে so it is regarding what অম্বিকাগিৰি ৰয় চৌধুৰীৰ ওপৰত আহিছে অম্বিকাগিৰি ৰয় চৌধুৰী যেটো হয় Assam important personalities from Assam এটা important topic হয় কেবাবাৰো আহিছে ওকে কেবাবাৰো আহিছে অম্বিকাগিৰি ৰয় চৌধুৰীৰ ওপৰত গতিকে কোৱেশ্চনটো সেই মতে আমি বনোৱা গৈছে একিটা স্টেটমেন্ট আপোনালোকক নিদিবও পাৰে বাট ইয়াৰ ওপৰত বেস কৰি আমাক কি খুদিব পাৰে যে আমাৰ কোৱেশ্চন খুদিব পাৰে which of the following statement are correct কোনটো কাৰেক্ট খুদিছে অম্বিকাগিৰি ৰয় চৌধুৰী was popularly known by the title অসম কিশোৰী আমি সকলোৱে জানো so statement 1 is correct okay so statement 1 to কি হয় যেহেতু মই কাৰেক্ট স্টেটমেন্টটো উলিয়াব লাগে I have to find out the correct statement গতিকে statement 1 to correct হয় he founded the অসম সংৰক্ষিনী সভা and অসম জাতীয় মহোৎসৱ so statement 2 is also correct okay statement 2 is also correct একিটা আমি জানিব লাগিব okay he was elected as president of অসম সাহিত্য সভা in 1960 এটো ভুল হয় 1960 নহয় okay
গতিকে this is the wrong answer. So he edited the magazine such as Junaki, Bahi to promote nationalist idea. Junaki আৰু বাহি তেখেতে কি কৰা নাছিলে এডিট কৰা নাছিলে এটা জোনাকি বুলি ক'লে আমি জোনাকি প্ৰথম এডিটৰ কোন আছিলে হেতু আমি জানিব লাগিব জোনাকি কেতিয়া আমাৰ কি হৈছিলে পাবলিশ হৈছিলে সেই বিষয় আমি জানিব লাগিব বুজি পাইছো গটিকে এতিয়া চাওক ক্লাছবোৰ কৰিলে আমাৰ কি হৈছে বস্তুবোৰ ৰিভিজন হয় এতিয়া জোনাকি কেতিয়া পাবলিশ হৈছিলে কোৰ পৰা পাবলিশ হৈছিলে ফাৰ্স্ট এডিটৰ কোন আছিলে সেই বিষয় আমি এবাৰ চাই ল'ব লাগিব যদি আমাৰ মনত নাই সো ৰিভিজন মেটাৰ্স এইটো সময় সবতকে বেছি ইম্পৰ্টেন্ট কথাটো হয় যে ৰিলেভেন্ট কন্টেন্ট যাতে আমি ৰিভাইজ কৰো ওকে সো ইয়াতে আমাৰ ইনকাৰেক্ট স্টেটমেন্ট আমাৰ কি হ'ব যদি আমি অপচনটো চাই লওঁ সো কাৰেক্ট উলিয়াব লাগে 1 and 2 are correct ওকে আনসার সি উইল বি দি কারেক্ট আনসার ঠিক আছে সো আপোনালোকে কি কৰিব যে জোনাকি প্ৰথম এডিটৰ কোনোবাই যদি জানে ডু কমেন্ট অন দি কমেন্ট সেকশন যে জোনাকি প্ৰথম এডিটৰ কোন আছিল আসামৰ আৰ্ট এন্ড কালচাৰ একেবাৰে বা লিটাৰেচাৰ একেবাৰে আমাৰ ইম্পৰ্টেন্ট এটা কনসেপ্ট মানে টপিক হয় যে জোনাকি বিষয় আমি জানিব লাগিব জোনাকি এৰা কোনটো আছিল টিমুটি অফ জোনাকি এজ কোন আছিল ওকে সেইখিনি আমি জানিব লাগিব কেতিয়া পাবলিশ হৈছিল ফাৰ্স্ট পাবলিশ আমি কি জানিব লাগিব ফাৰ্স্ট এডিটৰ ওকে ত্ৰিমূৰ্তি অফ জোনাকি এজ সেইবোৰ যদি কোনোবাই পাহৰি গৈছে এবাৰ আকৌ চাই ল'ব বহুত ইম্পৰ্টেন্ট যিমানে ৰিভাইজ কৰিব সিমানে আপোনালোকৰ বেছি সময়ৰ কাৰণে বস্তুবোৰ ৰিটেইন হ'ব আৰু পৰীক্ষাত তেতিয়া ইউ উইল ফিল দি কনফিডেন্স এণ্ড আমি কি কৰিব পাৰিম তেতিয়া যে উইথ দি মেথড অফ এলিমিনেশ্যনো আমি কিছুমান কুৱেশ্যন আমি সলভ কৰিব পাৰিম ঠিক আছে সো কুৱেশ্যন নম্বৰ 54 টো আমি কৰাৰ পিছত আমি উইল গো টু নেক্সট কুৱেশ্যন 55 বহুত বেছি আমি কমেন্টবোৰ চাই থকা নাই যাতে আমি সোনকালে ক্লাছটো শেষ কৰিব পাৰো ঠিক আছে নহলে ক্লাছটো বহুত বেছি লেংথি হৈ যায় কাৰণ আমাৰ সময় বহুত বেছি নাই যিহেতু পৰীক্ষা পালেহি ঠিক আছে ভিডিও চাই থাকিলেও নহয় আৰু জুনিয়া জুনিয়া ভিডিও ৰেকৰ্ডিং চাব লাইভত নাই চোৱা তেওঁলোকে 1x 1.5x কৰিও আপোনালোকে চাব পাৰিব 2x কৰিও চাব যাতে টপিকবোৰ আপোনালোকে এৰি থৈ নাযায় দিস ইজ ৰিগাৰ্ডিং দি পলিটিক্যাল ইনষ্টিটিউচন ফাৰ্স্ট অসমৰ যিটো পলিটিক্যাল ইনষ্টিটিউচন আছিলে যোৱাৰ সাৰ্বজনিক সভা আমি জানিব লাগিব অসমীয়া ভাষা উন্নতি সাধনী সভা আসাম এছ'চিয়েশ্যন আসাম প্ৰভিন্সিয়েল কংগ্ৰেছ কমিটি APCC ওকে এইবোৰৰ বিষয়ে আমি ইন ডিটেইলছ আমি জানিব লাগিব এতিয়া নাও সলভ দি কুৱেশ্যন যোৰহাট সাৰ্বজনিক সভা ওয়াজ ফাউণ্ডেড বাই জগন্নাথ বৰুৱা ইন 1884 আমি কি কৰিব লাগে যে প্ৰথমতে এইটো চাই ল'ব যে কাৰেক্ট ষ্টেটমেন্টটো আমি উলিয়াব লাগিব টু ফাইণ্ড আউট দি কাৰেক্ট ষ্টেটমেন্ট জগন্নাথ বৰুৱা ইনফ্লুয়েন্স বাই দি সোশিও পলিটিক্যাল এছ'চিয়েশ্যন অফ বম্বে ৰাজা নৰনাৰায়ণ সিনহা ওয়াজ দি ফাউণ্ডাৰ সেক্ৰেটাৰী অফ দি সভা The Sabha aimed at representing the wishes and aspirations of the people before the government. এতিয়া আমি বিচাৰিব লাগে যে কোন কিটা কাৰেক্ট হয় ওকে সো ডেফিনেটলি পলিটিক্যাল এছ'চিয়েশ্যন এইকাৰণে বনাইছিলে যে মানুহৰ যিবোৰ আমাৰ কি আছে আশা আৰু আকাংক্ষা আছে চৰকাৰক লৈ পেলাই সেইবোৰ যাতে আমি চৰকাৰৰ ওচৰত প্ৰেজেন্ট কৰিব পাৰো গতিকে অপচন 4 টো মোক কি হয় কাৰেক্ট অপচন 4 টো যদি কাৰেক্ট হয় হোৱাট আই কেন এলিমিনেট ফ্ৰম হিয়াৰ আই কেন এলিমিনেট দিস সো দিস ইজ দি মেথড অফ এলিমিনেশ্যন যে কেনেকে মই মোৰ কুৱেশ্যনটো প্ৰবেবিলিটি কাৰেক্ট কৰা যেটো প্ৰবেবিলিটি কেনেকে মই ইনক্ৰিজ কৰিম এতিয়া মই তিনটা অপচন মই কি কৰিব পাৰিলো আহি গলো চাৰিটা অপচনৰ পৰা ওকে যেহেতু ইয়াৰ মেইন উদ্দেশ্য হেতু আছিল আৰু যোৰহাট সাৰ্বজনিক সভা আমি সকলোৱে জানো যে 1884 তে এষ্টাবলিশ কৰিছিলে যদি নাজানে এবাৰ চাই ল'ব সো 1 টো আমাৰ কাৰেক্ট হ'ব গতিকে 1 টো যদি নাই গতিকে আই কেন এলিমিনেট নাও দিস অলসো সো এনেকে মই কি কৰি আছো আই কেন এলিমিনেট দি অপচন এতিয়া মোৰ কি হৈ গ'ল 50-50 সো পৰীক্ষাত সদায় আপোনালোকে মেথড অফ এলিমিনেশ্যন এডপ্ট কৰিব যাব কিন্তু ঠিক আছে তেতিয়া আপোনালোকৰ সেই যিকিটা আমি ৰিস্ক লৈ ক্যালকুলেটেড ৰিস্ক লৈ পেলাই আমি যিকিটা কোৱেশ্যন কৰা যায় তাত আমাৰ কি হয় যে কোৱেশ্যন আমাৰ কাৰেক্ট হোৱা আমাৰ চান্সটো বাঢ়ি যায় নজনা কোৱেশ্যন এটা আমি কি কৰিব পাৰিম আমি সলভ কৰিব পাৰিম ঠিক আছে সো নাও কাম টু কোৱেশ্যন ইয়াৰ কাৰেক্ট আনসাৰটো কি হ'ব 55 ৰ কাৰেক্ট আনসাৰটো হোৱাট উইল বি দি কাৰেক্ট আনসাৰ ফৰ 55 নাও সলভ Question number 55. Correct answer to Q. Anyone? 55. 1, 2. So 55 ho amar correct answer to hobo. A is the correct answer. Okay. So Jagannath Barua was influenced by socio-political association of Bengal, not Bombay. Okay. Etu ki hoy je he was Jagannath Barua was influenced by socio-political association of not Bombay. Etu ki asile Bengal. Gotike 2 to more incorrect hobo. So jot 2 ase hetu moi eliminate korim. Now I can do it.
অলপ ডেফটত সোধা গৈছে বাট জানি থোৱাটো আমাৰ কাৰণে ভাল হয় আফটাৰ কুৱেশ্যন নম্বৰ 55 I will go to question number 56 so who among the following read the welcome address on behalf of people of Assam during the visit of Lord Curzon in Assam 1903 so it was Jagannath Barua 56 answer to আমাৰ কি হয় B হয় ওকে এটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় আপোনালোকে চাই লব ওকে জগন্নাথ বৰুৱা আছিল খুদি দিব পাৰে এনেকুৱা কোৱেশ্চন উইথ ৰেফাৰেন্স টু দি আসাম এছ'চিয়েশ্যন সো নেক্সট কোৱেশ্চনটো আহিছে আমাৰ আসাম এছ'চিয়েশ্যনৰ ওপৰত সো আসাম এছ'চিয়েশ্যন ইজ ভেৰি ইম্পৰ্টেন্ট ফ্ৰম এক্সামিনেশ্যন পইণ্ট অফ ভিউ আসাম এছ'চিয়েশ্যন ৱাজ ফাউণ্ডেড ইন 1903 এট গুৱাহাটী তে আমি কি কৰিব লাগে কোৱেশ্চনটোত প্ৰথমতে হেতু চাই লওক যে আসাম এছ'চিয়েশ্যনৰ আমি কি কৰিব লাগিব যে ইয়াতে হাউ মেনি স্টেটমেন্ট আৰ কাৰেক্ট আমি কাৰেক্ট স্টেটমেন্ট উলিয়াব লাগে okay the association was formed along the lines of landlords holders Manik Chandra Barua served as the first president of association the first session of the association was held at Shivsagar in 1905 etia ekita statement or amar correct statement kun kita hoy ami bisari uliabo lage how many statements are correct so Assam association to bahut beshi important topic hoy amar karone so Assam association was founded in 1903 at Guwahati etu correct hoy statement 1 is correct the association was formed along the lines of landlords society etu incorrect it was formed along the lines of association of lines of the Indian association of this is what along the lines of etu nohoy along the lines of the Indian association of Calcutta okay etu likhi lobo Indian association of Calcutta not landholder society okay Manik Chandra Barua was served the first president Manik Chandra Barua nasile he was not Manik Chandra Barua it was Prabhat Chandra Barua was the first president Manik Chandra Barua nasile kun asile Prabhat Chandra Barua asile okay was the first president not Manik Chandra Barua the first session of this association was held at Shivsagar so etu Shivsagar hoan asile etu kod hoisile amar not in Shivsagar 1905 ote hoisile but not in Shivsagar but in it was in Dibrugarh kod hoisile amar etu Dibrugarh hoisile ঠিক আছে সো আসাম এছ'চিয়েশ্যন বহুত এটা ইম্পৰ্টেন্ট হয় ইন ডিটেইলছ পঢ়ি যাব প্ৰথম প্ৰেসিডেন্ট কোন আছিল প্ৰথম সেশন কৰিছিল কোড ফৰ্ম হৈছিল ওকে কোনটো ইনষ্টিটিউটৰ পৰা কোনটো অৰ্গানাইজেচনৰ পৰা ইনস্পায়াৰ হৈ পেলাই বনাইছিল হেতু আমি চাব লাগিব গতিকে এই স্টেটমেন্টটো এই কোৱেশ্চনটো সলভ কৰিলে আপোনালোকৰ আসাম এছ'চিয়েশ্যনৰ ওপৰত বহুতখিনি নলেজ আহি যাব ডেফিনেটলি ইট উইল হেল্প ইউ যদি আসাম এছ'চিয়েশ্যনৰ ওপৰত কিবা কোৱেশ্চন হয় আপোনালোকে কৰিব পাৰিব ওকে ভেৰি ইম্পৰ্টেন্ট কোৱেশ্চন ফ্ৰম আসাম পাৰ্ট okay now come to question number 59 so it was question number wait 57 so 58 to Assam 58 important question from Assam who among the following was proposed to be placed very important question from Assam proposed to be placed on the Ahom throne under the plan formulated by Moniram Dewan during the revolt of 1857 কোন আছিল it was কন্দপেশ্বৰ সিংহ কাক বহাব বিচাৰিছিল ৰাজসিংহাসনত কন্দপেশ্বৰ সিংহক বহাব বিচাৰিছিল ওকে আমি জলদি ক্লাসটো কৰিব লাগে 58 ৰ আনসাৰটো কি হ'ব আমাৰ বি হ'ব কন্দপেশ্বৰ সিংহ ভেৰি ফেমাস আমি সকলোৱে জানো ইজি কোৱেশ্চন ওকে সো ইজি কোৱেশ্চন বুলি আপোনালোকে স্কিপ কৰিব নালাগে ওকে এটা কোৱেশ্চনত পইণ্টত মানুহৰ কি হয় সিলেকশন নহয় মনত ৰাখিব এখাৰ কথা সো after that I will go to question number 59 okay 59 ekhini already amar Sangeeta ma'am e korise then I will go to question number 69 okay ekhini question already amar
ইণ্ডিয়ান পলিটি যিমানখিনি কুৱেশ্যন আছিলে অলৰেডি সংগীতা মেমে কৰি গৈছে, গতিকে আমি ডিছকাশ্যন কৰিম তাৰ পাছত যিখিনি কুৱেশ্যন আছিলে। অ'কে, আই উইল ষ্টাৰ্ট ফ্ৰম দি কুৱেশ্যন নাম্বাৰ 67 is completed. I will start from question number 69. Okay, so Strait of Bab-el Mandeb বহুত বেছি ইম্পৰ্টেণ্ট, ৰিপিটেডলি পৰীক্ষাত আহিছে আৰু ৰিচেণ্টলি নিউজত আছে বাবেল মাণ্ডেব। অ'কে, ইটছ চিটুৱেটেড বিটুইন হুইচ অফ দি ফলোয়িং, কাৰ মাজত আছে। অ'কে, ইট ইজ চিটুৱেটেড বিটুইন কুৱেশ্যন নম্বৰ 69, আনচাৰটো কি হ'ব আপোনালোকে চাওক, ষ্ট্ৰেইট অফ বাবেল মাণ্ডাবে হওক বা ষ্ট্ৰেইট অফ হৰমুজ, ৰেড চি, অ'কে, সুৱেজ কানাল, মেডিটেৰিয়ান চি, এই ৱৰ্ল্ড জিঅ'গ্ৰাফি এই বস্তুখিনি চাই যাব, ৰিচেণ্টলি বহুত নিউজত আছে। অ'কে, দিজ আৰ ইন নিউজ। অ'কে, মেডিটেৰিয়ান চিয়ে কেনেকৈ আমাৰ ৰেড চিৰ লগত কানেক্ট হৈ আছে, হাউ ৰেড চি ইজ কানেক্টেড টু গল্ফ অফ আডেন। অ'কে, দেন হাউ ইট ইজ কানেক্টেড টু আৰবিয়ান চি এণ্ড ইণ্ডিয়ান অ'চিন। অ'কে, সেই যিটো ৱৰ্ল্ড ট্ৰেডৰ যিটো আমাৰ ৰুট ফ্ৰম ইউৰোপ টু এছিয়া, অ'কে, সেইটো এবাৰ চাই যাব। চাওক, মই যদি অলপ যদি কৈ দিওঁ, মেডিটেৰিয়ান চি ইজ কানেক্টেড টু হোৱাট, দিছ সুৱেজ কেনেল টু হোৱাট, দি ৰেড চি, হয়নে? ৰেড চিৰ লগত কানেক্ট হৈ আছে। তাৰপিছত দিছ ৰেড চি ইজ কানেক্ট টু গাল্ফ অফ আডেন। অ'কে, এনেকৈ গাল্ফ অফ আডেনটো আমাৰ ইয়াতে আছে, এটা চৌক পইণ্ট এটা আছে 26 কিলোমিটাৰ। দিছ ইজ হোৱাট, দিছ ইজ ইয়ৰ দিছ বাবেল মাণ্ডেব। অ'কে, এইটো দেন ইট ইজ কানেক্টেড টু হোৱাট, ইয়ৰ গাল্ফ অফ আডেন, গাল্ফ অফ আডেন। অ'কে, দেন ইয়াতে আমাৰ কি আছে, ইণ্ডিয়ান অ'চিন আছে। অ'কে, ফাইন, আৰবিয়ান চি আছে ইয়াতে। গতিকে এইটো আমাৰ যিটো ৱৰ্ল্ড ট্ৰেড ফ্ৰম ইউৰোপ টু এছিয়া, এইটো এবাৰ ভালকৈ চাই ল'ব মেপত, ঠিক আছে। ফ্ৰম মেডিটেৰিয়ান চি টু সুৱেজ কেনেল এণ্ড ৰেড চি, বাবেল মাণ্ডেব। অ'কে, দেন দিছ ইণ্ডিয়ান অ'চিনৰ লগত কেনেকৈ কানেক্ট হৈ আছে, আৰবিয়ান চিৰ লগত কেনেকৈ কানেক্ট হৈ আছে। অ'কে, সেইটো বহুত ইম্পৰ্টেণ্ট, এবাৰ চাই ল'ব, ভেৰি ইম্পৰ্টেণ্ট। চ' ইয়াৰ 69 কুৱেশ্যনৰ আনচাৰটো কিমান হ'ব আমাৰ, 69 আনচাৰ চি। ফাইন, ভেৰি গুড, যোনে যোনে কৰিছে এবাৰ চাই লওঁ। ষ্ট্ৰেইট অফ হৰমুজটোতো বহুত নিউজত আছে, সেইটো চবেই জানে, ষ্ট্ৰেইট অফ হৰমুজে কি কানেক্ট কৰিছে, গতিকে এইটো এবাৰ চাই যাব, কুৱেশ্যন ইয়াৰ পৰা আহিব। অ'কে, এইবোৰ যাতে স্কিপ নহয় সেইকাৰণে আমি এই ক্লাছটো লৈ আহিছোঁ। চাওক, আপোনালোকে বহুতে পঢ়িছে বহুতখিনি, বাট এইবোৰ যাতে কি নহয় আপোনালোকৰ স্কিপ হৈ নাযায় যাতে। Now come to this question number 70. Consider the following statement regarding the seismic waves. The secondary waves are the fastest seismic wave and reach seismic station first. P waves are compressional waves in which particles vibrate parallel to the direction of the wave propagation. Okay, S waves can travel through solid, liquid and gases. S waves are transverse waves in which particles vibrate perpendicular to the direction of wave propagation. Which of the following statements are correct? So P waves and S waves are very important. আগতে কেইবাবাৰো পৰীক্ষাত আমাৰ কুৱেশ্যন ইয়াৰ পৰা সুধিছে, এইটো আপোনালোকে এবাৰ চাই যাব ভালকে। অ'কে, বহুত ইম্পৰ্টেণ্ট হয়, কাৰেক্ট ষ্টেটমেণ্ট কেইটা আমি উলিয়াব লাগিব। We have to find out the correct statement. We have to find out the correct statement. So ইয়াতে correct statementটো কি হ'ব, কোনোবাই যদি ক'ব পাৰে, question number 70. Question number 70, what will be the correct answer? S waves are the fastest seismic waves. S waves বোৰ আমাৰ কাৰেক্টটো আমি উলিয়াব লাগে, yes or no? So secondary waves to fastest হয় নে P waves to আমাৰ fastest হয়? So it is not the secondary waves. S waves to আমাৰ কি নহয়, fastest নহয়। Okay, আৰু এটা জানো যে S waves cannot travel through solid, liquid and gases. It can travel through solid only, not through liquid and gases. গতিকে অপশ্যন 3 টো কি হয়, incorrect. Option 1 is also incorrect. So 1 and 3 য'ত য'ত আছে I can eliminate. Okay, so ইয়াৰ কাৰেক্ট আনচাৰটো কি হ'ব, 1 হয়। So গতিকে P waves and S waves টো এবাৰ ভালকৈ চাই ল'ব যাৰ কনচেপ্টটো ক্লিয়াৰ হোৱা নাই। So you can see shorts video in YouTube, shorts পাই যাব আপোনালোকে, তাৰ পৰা চাই ল'ব। কিন্তু এটা ইম্পৰ্টেণ্ট কনচেপ্ট হয়, পৰীক্ষাৰ কাৰণে এৰি থৈ নাযাব। জিঅ'গ্ৰাফি যোনে যোনে পঢ়া নাই, চিলেক্টেড যদি পঢ়িব বিচাৰে P waves and S waves টো এবাৰ চাই ল'ব। এনিমেশ্যন ভিডিঅ'টো আপোনালোকে পাই যাব যে কেনেকৈ S waves প্ৰপাগেট কৰে, কেনেকৈ P waves প্ৰপাগেট কৰে। অ'কে,
very important from examination point of view. Don't skip. Jodi selective pohibo lage, it will help you. Okay? Kan gute geography, entire geography pohato hoyto sokolore kane sombhob nohobo pare. Jodi ami selective poho, etu eta important seismic waves pu amar eta important topic hoy. Okay? So question number 71. Now come to question number 71. Consider the following statement regarding the Himalayas. The Himalayas are generally wider west than the east, with their width decreasing from Kashmir towards Arunachal Pradesh. The main boundary thrust separate Greater Himalaya from the Lesser Himalaya. The Indus-Sangpo Secure zone makes the boundary between the Indian plate and the Eurasian plate. Okay, so regarding Himalaya, আপোনালোকে সোৱাটো দৰকাৰ Greater Himalaya কি হয়, Lesser Himalaya কি হয়, okay, Middle Himalaya কি হয়, হেখিনি এবাৰ আপোনালোকে চাই লব। আৰু this question number 71 or আমাৰ যেটো answer হ'ব, so answer to কি হ'ব যে which of the following statement are correct? 1 and 3 are correct. Okay, so Himalaya to এবাৰ আপোনালোকে ভালকে চাই যাব, important হয় from examination point of view. ইয়াতে মই explain কৰিবলৈ গলে it will take much time. গতিকে ইয়াৰ লগতে আপোনালোকে এটাও চাব যে Greater Himalaya কি হয়, what is Greater Himalaya, what is Middle Himalaya, what is Lesser Himalaya. এবোৰ আপোনালোকে Middle Himalaya or Lesser Himalaya আৰু এটা আছে আমাৰ Outer Himalaya. Okay, Outer Himalaya কি হয়, Greater Himalaya আন এটা নাম কি হয়, okay, Outer Himalaya আন এটা নাম কি হয়, বুজি পাইছে? গতিকে হেখিনি আপোনালোকে চাই যোৱাটো বহুতে দৰকাৰ, ঠিক আছে? So regarding Himalaya আপোনালোকে এবাৰ চাই যাব question number 71. Then come to question number 72. Okay, how many of the following ranges the Middle Himalaya, so equation next is on Middle Himalaya or Lesser Himalaya, are correctly matched with their respective region? Okay, Dhauladhar, Mahabharat, Pir Panjal, okay, Masuri, ক'ত আছে আমাক খুদিছে, where it is located, কেটা আমাৰ correct হয় খুদিছে। গতিকে হিমালয় যিকিটা আমাৰ important hill station আছে, সেই hill station কিটা কোনটো ক'ত located হেতু আমি জানিব লাগিব। Lesser Himalayat কি আছে, okay, Greater Himalayat কোন কিটা আছে, Outer Himalayat কোন কিটা আছে, সেইবোৰ আমি চাব লাগিব এবাৰ। গতিকে ইয়াতে আমাৰ correct answer কি হ'ব, question number 72. Question number 72. So yate amar 3 and 4 are correct. Okay, 3 and 4 are correct. 3 and 4 are correct. Only 2. So these are located on Uttarakhand. Masuri amar Himachal Pradesh nai kore ase amar Uttarakhand. Ami sobe jano Masuri Lavasna ase Uttarakhand. Okay, Uttarakhand er ase, gotike 1 2 more wrong hoy ase. Then Dhauladhar is located in Himachal Pradesh. Dhauladhar to kore ase, this is located in Himachal Pradesh, not in Uttarakhand. Gotike these two are incorrect. 1 or 2 to more incorrect hoy. Okay, then 3 and 4 are correct. So it is a part of Nepal or Lesser Himalaya. Okay, Pir Panjal is a part of located at Jammu and Kashmir. Okay, 3 and 4 are correct, only 2 are correct. Okay, so ebur ami sabo lagibo kintu. Okay, karon bahut beshi important hoy porikhat age piche khudi ase. Now come to question number 73. How many of the following rivers are right bank tributaries of the Brahmaputra? Brahmaputra right bank tributary. Already etu upor amar Banjit sir eta class korise. Right bank tributary of Brahmaputra ami uliabo lage. Subansiri, Kameng, Dhansiri. Etu eta easy question hoy. Brahmaputra tributaries kita amar bahut beshi important. Okay, right bank tributaries khudise amak. Right bank tributaries of Brahmaputra. Yate question to ami bhalke sai lom. Tolor ullekh kora nodi khomor bitor kekhon Brahmaputra nodir uttor par north bank ba amar right bank tributary khudise. Okay, kun kikhon eta hoy, ei question to sobe paibo I think. So do answer the question number 73. 73 answer to ki hobo, question number 73. Right bank tributaries.
সো ইয়াতে আমি যদি চাওঁ যে ধনচিৰিখন কি হয় মেথড অফ ইলিমিনেশ্যন আপোনালোকে লগাব পাৰে ইউ কেন ইউজ দি মেথড অফ ইলিমিনেশ্যন ওকে সো সুবনখিৰিখন ৰাইট বেংক ট্ৰিবিউটাৰী হয় 1 2 য'ত য'ত আছে সেইটো হ'ব কামেং ইজ অলসো এ ৰাইট বেংক ট্ৰিবিউটাৰী 1 and 2 ওকে সো 1 and 2 য'ত না আই কেন ইলিমিনেট আৰু মই কি কৰিব লাগে যে ধনচিৰিখন মই কি জানো ধনচিৰি ইজ এ সাউথ বেংক ট্ৰিবিউটাৰী ওকে সো 3 to য'ত আছে নাও ইউ ইলিমিনেট 3 সো আনসাৰটো কি আহিব আমাৰ 1 2 and 5 ওকে বুজি পাইছে সো এনেকৈ আপোনালোকে মেথড অফ ইলিমিনেশ্যন কৰিও কোৱেশ্যনৰ আপোনালোকে আনসাৰটো দিব পাৰিব ঠিক আছে গম পাইছে চাওক ধনচিৰিখন আমাৰ গোলাঘাটত আছে দিস ইজ এ হোৱাট দিস ইজ এ লেফট বেংক ট্ৰিবিউটাৰী বা সাউথ বেংক ট্ৰিবিউটাৰী হয় নে নহয় গতিকে হেতু কৰি পেলাই আপোনালোকে গুটেই কিটা অপচন এলিমিনেট কৰিব পাৰিব সো 3 য'ত য'ত আছে মানে ভুল হয় গতিকে 3 ইয়াত আছে ইয়াত আছে ইয়াত আছে সো ইউ উইল ফাইন্ড দি আনসাৰ এ ঠিক আছে সো দিস ইজ হোৱাট মেথড অফ ইলিমিনেশ্যন গুটেই কিখন নাজানিলেও গুটেই কিখন আপোনালোকে ট্ৰিবিউটাৰীছৰ বিষয়ে নাজানিলেও আপোনালোকে কি কৰিব পাৰিব কুৱেশ্যন এটা সলভ কৰিব পাৰিব বাট এটাই কথা ইটস মাই হাম্বল ৰিকুৱেষ্ট যে মই যিমানখিনি এক্সপিৰিয়েঞ্চ পাইছো যে পৰীক্ষা হলত কি কৰিব যে কুৱেশ্যনবোৰ একদম ধৈৰ্য সহকাৰে পঢ়িব ঠিক আছে আৰু নিজকে ভাবি ল'ব যে আপুনি বেষ্ট সেইদিনাৰ কাৰণে সো বহুত বেছি কি কৰিব নালাগে আমি পেনিক হৈ পেলাই কুৱেশ্যন পঢ়িব নালাগে তেতিয়া জনা কুৱেশ্যনটো আমাৰ ভুল হৈ যায় Now come to question number 74. This is regarding types of folks. Okay. Advection folk form when warm, moist and air moves over a cooler surface and gets cool. Radiation folk develops when air near the ground cools due to the loss of heat by radiation. Upslope folk form when moist air descends along the mountain slope and warms adiabatically. So types of folk যদি কোনোবাই পঢ়া নাই সো আপোনালোকে টাইপস অফ ফোক টু এবাৰ চাই ল'ব ভেৰিয়াছ টাইপস অফ ফোক টু আমাৰ কেনেকৈ ফৰ্ম হয় সো হুইচ অফ দি ফলোইং ষ্টেটমেণ্ট গিভেন আৰ কাৰেক্ট ওকে 74 টু আমাৰ কি হ'ব যে এইটো অকণমান কুৱেশ্যনটো ডিফিকাল্ট কুৱেশ্যন হয় সো লেটছ সলভ দি কুৱেশ্যন টাইপস অফ ফোক যদি আমি কোনোবাই পঢ়া নাই আমি এবাৰ চাই ল'ম So statement 1 2 are correct. Advection folk and radiation folk or amar jikito definition dia ase these are correct. Folk are formed when the warm moist air moves over the cooler surface. Okay. Radiation folk develop when the air near the ground cools due to loss of heat by the radiation. Okay. But upslope folk is not formed like this. When moist air rises along the slope. So a upslope ফোকটো আমাৰ কেতিয়া হ'ব যেতিয়া এটা স্লোপত আমাৰ কি হ'ব যেতিয়া এটা স্লোপত আমাৰ কি হ'ব যে ময়েষ্ট এয়াৰ যেতিয়া আমাৰ কি হ'ব এসেন্ড কৰিব এটা স্লোপ দিস ইজ এ স্লোপ when in a slope moist air ascend তেতিয়া কি হয় যে আমাৰ দিস আপস্লোপ ফোকটো আমাৰ কি হয় ফৰ্ম হয় ইয়া ময়েষ্ট এয়াৰটো ডিসেন্ড বুলি কৈছে চাও কি কৈছে ময়েষ্ট এয়াৰটো ডিসেন্ড নহব এটো কি হ'ব এসেন্ড হ'ব ময়েষ্ট এয়াৰটো According to this statement to মতে কি কৈছে এটা স্লোপত ময়েষ্ট এয়াৰটো ডিসেন্ড কৰিছে বুলি কৈছে ময়েষ্ট এয়াৰটো ডিসেন্ড নকৰে ময়েষ্ট এয়াৰটো কি হ'ব এসেন্ড কৰিব ওপৰলৈ উঠি যাব তেতিয়া আমাৰ কি হ'ব যে উইল ফাইন্ড দি আপ স্লোপ ফোক বুজি পাইছো ভেৰি ইম্পৰ্টেন্ট এবাৰ চাই ল'ব সো নেক্সট কাম টু কুৱেশ্যন নম্বৰ 75 Consider the following statement regarding the types of rainfall so types of rainfall to বহুত বেছি ইম্পৰ্টেন্ট Types of rainfall আমাৰ পৰীক্ষাত কুৱেশ্যন আহি থাকে ক্লাইমেটলজি ওকে টাইপস অফ ৰেইনফল কনভেকচনেল ৰেইনফল কি হয় অৰোগ্ৰাফিক ৰেইনফল কি হয় সাইক্লোনিক বা ফ্ৰণ্টেল ৰেইনফল কি হয় হেতু আমি জানিব লাগিব যদি নাই পঢ়া কিন্তু ইট মাষ্ট ডু ইট টাইপস অফ ৰেইনফলটো এবাৰ চাই ল'ব ইউ উইল ফাইন্ড সৰু সৰু আপোনালোকে ভিডিঅ' পাই যাব টাইপস অফ ৰেইনফলটো পঢ়ি যাব টাইপস অফ ফোক যদিও নপঢ়ে বাট টাইপস অফ ৰেইনফল ইজ ভেৰি ইম্পৰ্টেণ্ট ৰিপিটেডলি পৰীক্ষাত আহি আছে ইট উইল টেক হাৰ্ডলি 5 মিনিট লাগিব এইটো আৰু 5 মিনিটৰ আপোনালোকে এটা কুৱেশ্যন সলভ কৰিব পাৰে গতিকে স্কিপ নকৰিব এবাৰ চাই যাব যদি কাৰোবাৰ কনসেপ্টটো ক্লিয়াৰ নাই Convectional rainfall occur when the intense heating of earth surface causes warm air to raise and condense. Okay? So যেতিয়া আমাৰ suppose this is the line এটো যেতিয়া বহুত বেছি গৰম হৈ যাব আমাৰ কি হয় যে আমাৰ warm air ওপৰত আমাৰ উঠি যায় আৰু গৈ পেলাই ইয়াতে আমাৰ cloud formation হয় আৰু ইয়াতে ultimately কি হয় যে precipitation হয় this is the what convectional rainfall. Okay? So this statement is right. Which of the following statement are incorrect খুদিছে
Okay, kuntu statement incorrect hoy khudise. Now what is orographic rainfall occurs when moist air is forced to ascend on a mountain barrier. Okay, suppose eta mountain eta ase, this is a mountain. Okay, aru yate ki ase moi jodi ko, suppose there is a sea. Okay, yate sea ase. So yate ki hoise je amar because of heating. Okay, ki hobo je amar yate moisture to amar enake upor uthi jabo, upor uthi goi pela ki hobo yate cloud formation hobo aru yate ki hobo, you will find the precipitation. Yate precipitation hobo. This is what orographic rainfall. Aru etu kihor kane hoise je because of this barrier, a mountain barrier to kane yate cloud formation hoise. Aru efale amar gute dry air bu gusi jabo. This is what the rain shadow area. Etu amar ki buli koa jay, etu rain shadow area. Ete rain shadow area ki hoy poikat hetu khude kintu. Jodi najane sai lobo eba. What is rain shadow area? Aru yate amar ki hoy gute amar khorang hoy. And this part is what? Jot amar rainfall hoy, a part to ki amar totally green area hoy. Yate rainfall hoy, green hoy. This is a greenery. Buji paise? Convection rainfall ketia hoy, orographic rainfall ketia hoy, aru cyclonic bar frontal rainfall ketia hoy. What is cyclonic or frontal rainfall? Okay, so cyclonic bar frontal rainfall ketia hoy jetia duta air mass, cool and hot air mass jetia amar ki hobo strike koribo, then only you will find the cyclonic rainfall occurs when the cool air rise over the warm air. So etu nohoy je cool air to rise nokore. So cyclonic rainfall to ketia hobo, this is a slope eta thakibo. When the warm air rise, warm air jetia amar rise hobo aru efala pa jetia amar enake cool air ahibo aru jetia ihor ki hobo yate strike koribo, then you will find the rainfall. That is what the cyclonic rainfall. Gotike etu statement mu incorrect hoy. Okay, only incorrect khudise, gotike answer to ki hobo 75 or answer to ki hobo C will be the correct answer. বুজি পাইছে? গটিকে এইকিটা বহুত বেছি ইম্পৰ্টেন্ট হয়, টাইপস অফ ৰেইনফল, কনভেকচনাল, orographic and cyclonic rainfall. So if you know the concept, you can solve the question. যদি পঢ়া নাই এবাৰ পঢ়ি যাব। ওকে, যোনে জিওগ্ৰাফি একেবাৰে নাই পঢ়া মানে তেওঁলোকৰ কাৰণে কৈ আছো, কোনোবাই হয়তো একেবাৰে নপঢ়াকে পৰীক্ষা দিবলৈ ওলাইছে, গতি এই বস্তুবোৰ, এই টপিকবোৰ আপোনালোকে পঢ়ি যাব। এইটো বহুত কম সময় লাগিব, কাৰণ এইবোৰ বহুত বেছি ইম্পৰ্টেন্ট টপিক হয়। ওকে, ৰিপিটেড টপিক হয়। Next, we will discuss about the, after question number 75, I will discuss the question number 76. Consider the following statement regarding the local winds. Okay, local winds are upon a question to discussion. A sea breeze developed during the day when the land becomes warmer than the adjacent sea. Land breeze occurs when at night, as the land cools more rapidly than the sea. A valley breeze is downslope wind that flows from mountain towards the valley during the daytime, and mountain breeze develop at night when the cold dense air moves down the mountain slope. Which of the following statement are correct? Anyone with this answer? Gotike sab a question number 76 what we are doing, question number 76 ami sea breeze, land breeze, valley breeze, mountain breeze gute kita concept kuda goise. And all these concepts are very important from the static geography point of view. Para ekita bahut important. Sea breeze ketia ahibo, dinot hoy ne rati hoy, land breeze ketia hoy. What is sea breeze and land breeze? Okay, so dinot ki hoy je, you have to solve it. Etu apnaloke nije eba solve koribo, thik ase, bahut important hoy. See, in daytime ot ki hoy je amar land to gorom hoy jay. Okay, so yate jodi moi dekhai diu je day and night duta condition apnaloke lobo pare. Okay, daytime ot ki hoy je amar land, this is my land. Okay, land to ki hoy je warmer, ekhon jodi mu sea hoy, suppose this is my sea, daytime ot land to ki hoy jay gorom hoy jay. Okay, land to jeta gorom hobo, yat jikhini air ase ekhini upole uthi jabo. Okay, yate ki hobo mu void create hobo, aur tetia he void create hole ki hobo je here the low pressure will create it. Okay, aur yate amar sea ki hoy jabo, sea pora yala breeze ahibo. So this is the sea breeze. A sea breeze developed during the day. Gotike sea pora jitu breeze ahe dinot, that is the sea breeze. So correct statement 1 is correct. Okay, so 1 to support as I can eliminate now option C. Enake porikhat option eliminate kori thakibo. Jitu jane hetu pa apuni option to eliminate koribo. Tar piছত ki koise, land breeze occurs at night as the land cools more rapidly than sea. Land breeze occur at night as the land cools more rapidly
than the sea. Okay, in night eta ki hobo je yate ki hobo night this is land and this is sea. Okay, sea to ki hoy jabo in night sea is what your warmer, sea to warm hoy thakibo derike thanda hobo gotike yate ki hobo je air will ascend aru yate amar void create hobo land to khunkale ki hobo eta cooler. Okay, so gotike ki hobo je amar yate cooler hole high pressure aru yate low pressure create hobo, so air will move from here to here. So this is the land bridge, jehetu lander por amar ki hoise flow hoise বুজি পাইছে গটিকে land bridge to কেতিয়া আমাৰ flow হ'ব during the night. গটিকে statement 2 is also correct. Statement 2 যদি correct হয়, so what I can eliminate now? I can eliminate this also. Okay, now come to valley bridge and mountain bridge. Okay, so valley bridge and mountain bridge to কি হয়? Suppose this is the mountain. Okay, এটো মোৰ mountain হয় নে নহয়? This is mountain. And this is what the valley. Okay, so this is the last question for today class. Okay, so ami etu class yate shekh korila because of paucity of time. Okay, so mountain to ki hoy jay during night, mountain to ki hoy tumar during daytime. Jodi moi daytime o kotha ko mountain to ki hoy jay je it is warm hole ki hobo yate amar low pressure create hoy. Okay, aru yate ki hoy mur high pressure create hoy because valley is cool during day. গটিকে মাউন্টেনৰ পৰা আমাৰ কি আহিব ইয়াতে এয়াৰ ফ্লো হ'ব. This is the mountain bridge. So mountain bridge কি কৈছে যে mountain bridge develop at night. Mountain bridge not develop at night, it is develop at day. So option 4 is incorrect. Which of the following statement are correct? So wait. Question number 76. Okay. So wait for a while. Mountain bridge develop at, sorry, yate to amar high pressure no, yate amar sorry more concept to. So amar ki hobo je in day yate low pressure ki hoise gotike high pressure is here, gotike amar air to khona kud flow hoy high pressure to low pressure. Yes or no? Gotike high pressure to low pressure hole amar ki hobo je this is the valley bridge. Etu ki hoise valley pora goise uporole gotike this is the valley bridge. Gotike valley bridge to amar ki hobo a valley bridge is a downslope wind. Valley slip to amar valley bridge to kina downslope no hoy. Gotike option 3 is incorrect. So answer to mu ki hobo 1 is the correct answer. So 76 so amar correct answer to ki hobo A will be the correct answer. Okay, বুজি পাইছে গটিকে in day time mountain to কি হৈ থাকিব মোৰ বেছি গৰম হৈ থাকিব because of that কি হ'ব যে low pressure create হ'ব and valley to কি হ'ব মোৰ cool হ'ব. Okay, cool means what? Here you will find the high pressure. গটিকে ইয়াৰ পৰা কি হ'ব যে আমাৰ always wind ক'ৰ flow হয় high pressure to low pressure. Yes or no? গটিকে here in day time কি হ'ব যে মোৰ this valley bridge to মোৰ flow হ'ব. গটিকে ইয়াত যেটো কৈছে যে valley bridge is a downslope wind that flows from mountain to mountain from the towards the valley not towards the mountain flow of valley bridge to. Okay, so with this I will stop the class. Thank you everyone for joining the class. Baki jikita question ase hebur ami next class ot kunubai din ami discussion korim. Okay, thank you everyone for joining the class. Thank you everyone. So 74 76 so ketaman question thakile amar discuss koribo karone I will stop the class at this moment. Okay, thank you. Odras